कि मेरे जेल में होना देश को ज़्यादा जगाएगा मेरे बाहर होने से, क्योंकि देश नज़ारा देखेगा। जो आदमी देश विदेश से भारत के लिए मैग्सेसे से लेके रोलेक्स अवार्ड से लेके 30 पुरस्कार लाता है, उसी आदमी को हम आज ऐसे दोषों में जेल डाल रहे हैं। ये नज़ारा जब वो देखेंगे तब वो समझेंगे कि आज देश कैसे चल रहा है। खोटा सिक्का ऑन द बीट नहीं, मतलब कैसे पता चलेगा वो गद्दार है या नहीं, अपना फुनसुक वांगड़ू वफादार है या नहीं। ये भड़वी मीडिया ने अगर बोल दिया गद्दार है वो, तो समझो देशभक्त है बंदा, वफादार है वो। भाई तुम लिख के ले लो, भगत सिंह अगर जिंदा होता आज ये गानটো ভাল হ'ব বুলি ভাবিছিলো, ভাল নহয় দেখোন। ওয়েলকাম টু দ্য স্ট্রিম জাহ্নবী, কি খবৰ? ভাল গান আরে প্রিন্সেস এডিট, ওয়েলকাম টু দ্য স্ট্রিম। কি খবৰ বন্ধু? আজি যোৰহাট গৈ পাইছে ন জুবিন দা? কিবা গানটো ভাল হ'ব বুলি ভাবিছিলোঁ লগাম বুলি, তাৰপৰা কিবা অ'কে, বহুত সাৰফেস লেভেল দেখোন গানটো। নমস্কাৰ নমস্কাৰ অৰ্ক, কি খবৰ বন্ধু? কিবা এটা গান বিচাৰি আছোঁ হা লগাবলৈ, কি লগাওঁ? Da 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 da. Bella ciao ciao ciao. Da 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 da. দিয়া গান চান নুশুনো আৰু চিধা কথাই পাতো নেকি। কিবা আজি গোটেই দিনটো ঘৰতে সোমাই থাকিলোঁ, পূজা চাবও নগ'লোঁ, বহুত বস্তু চাই আছিলোঁ। হেই ইনচেইন অসম চৰকাৰ, সেইটোৱে জাষ্ট মই সেইটোৱে কৈছোঁ। পূজা চাবও নগ'লোঁ, আজি ঘৰতে বহি আছোঁ, নাজানো কি কৰোঁ কি নাই তেনেকুৱা ধৰণৰ লাগি আছে। কপিৰাইট লাগেই প্ৰতিটো ষ্ট্ৰীমত, বাট নট মনিটাইজ আৰু। তো মনিটাইজ নহয় যেতিয়া কপিৰাইট লাগিলেও কোনো কেছ নাই। বাকী কাইলৈৰ ষ্ট্ৰীমটো অলপ ধুনীয়া হ'ব, ভাল হ'ব। কাইলৈ উইল হেভ এ গেষ্ট, অবভিয়াছলি ডিছকৰ্ডতে গেষ্ট হ'ব। ঘৰলৈ তেওঁক মাতিব পৰা নাযায় বৰ্তমানটো, কেতিয়াবা ফিউচাৰত কৰিম আৰু এইবিলাক ভালকৈ ধুনীয়াকৈ ছেট টেট কৰি ন। বাট মই ক'ম লাষ্টত ষ্ট্ৰীমত কোন আহিব, তোমালোকে চাগে দেখিলে গম পাবা। ইনষ্টাগ্ৰামত মোৰ যোনটো চবতকৈ হায়েষ্ট ভিউড ভিডিঅ' হয় সেই তেখেতে। ঠিক আছে দিয়া, গেছ ব্ৰ'। ঠিক আছে, কি কথা পাতিব আছিলে সেইখিনি পাতোঁ। তোমালোকৰ কি খবৰ, পূজা কেনেকৈ লাগিল সেইটো ক'ব পাৰা। মই আজি চাই আছিলোঁ ফাৰ্ষ্ট একদম ধুনীয়া, কাৰণ চোৱা এনিমেশ্যনৰ লগত জড়িত, গেমিঙৰ লগত জড়িত অলপ বস্তুবিলাক চাই ভাল লাগে। তো দিছ ইজ এ ট্ৰেইলাৰ, কুৰুক্ষেত্ৰ বুলি এখন ছিৰিজ আহি আছে হা, 9 এপিছ'ডৰ ছিৰিজ নেকি, 2টা ছিজন। তো ইয়াতে তোমাৰ 18জন মানে কেৰেক্টাৰৰ থ্ৰু দি ষ্টৰিটো দেখাব মহাভাৰত। এনেকুৱা নহয় যে মহাভাৰত অকল ওপৰৰ পৰা দেখাই আছে, চবৰে দেখাই আছে, তেনেকুৱা নহয়। এটা মানে ষ্টৰি ৰিচ এজন কেৰেক্টাৰৰ দৃষ্টিভংগীৰ তৰফৰ পৰা দেখাব। তো এইটো মই অলপ ইণ্টাৰেষ্টেড আছিলোঁ, সেইটো বিষয়ে পাতি আছোঁ ৰ'বা। পোষ্ট মেলন আহিব অবভিয়াছলি। পিঅ'কেৰ নিউজটো চোৱা নাই? ৰিধিমা বৰা বা য়েছ। নগাঁৱত একদম হেমেকা পূজা, ইমান নাই, মানুহো কম। চবতে জুবিনদাৰ গান খালি, তাকে চবতে একেই। তোমাৰ ইমান এটা পূজা বুলি মানে মানুহে ইমান এটা যিমান এক্সাইটেড হয় বা ইমান ফূৰ্তি হয় সেইটো ক'তো নাই। মানুহে জাষ্ট ওলাইছে, ফুৰিছে, খানা খাইছে, সিমানে আৰু। এইটো চাওঁ ৰ'বা, দিছ ইজ একচুৱেলি গুড। মানে তোমালোকে যদি নেটফ্লিক্স বুলি দেখিছা, তুমি ভাবিব পাৰা যে এনিমেশ্যনটো ভাল হ'ব। আৰু স্পইলাৰ এলাৰ্ট, অলপ ভাল হয়, মোৰতো ভাল লাগিছে। মেইন ষ্ট্ৰীম ইণ্ডিয়াত আমাৰ বৰ্তমান এনিমেশ্যন বস্তুবিলাক লাহে লাহে আহি আছে, ভাল এনিমেশ্যনছো আহি আছে। তো সেইটো এপ্ৰিচিয়েট কৰিব লাগে। আৰু যিহেতু
গোটেই ষ্টৰিবিলাক আমি অলপ অলপ জানোৱে অলৰেডি তো আকৌ চাবলৈ বেয়া নালাগিব মানে महाभारत एक ऐसे महायुद्ध की कहानी है जब सारा भारत धर्म और कर्म का फैसला करने के लिए एक जगह जमा हो गया था कौरव और এইখিনি কিবা ইমান ভাল লগা নাই এনিমেশ্যন বাট দেন ৱেইট মন হেমেকা তাকে হাই নবীন হোৱাটছআপ ৱেলকাম টু দ্য ষ্ট্ৰীম যোৰহাটৰ যোন আছা তোমালোকে গৈছানে মানে শ্ৰদ্ধা জনাবলৈ জুবিন দাক पांडव कुरुक्षेत्र में कोई पक्ष कम नहीं था 18 दिनों के महासंग्राम में 18 योद्धा और उनके साहस की 18 का হাই বেনিট ৱেলকাম টু দ্য ষ্ট্ৰীম हस्तिनापुर की भूमि লেজেণ্ড অফ হনুমান নহয় ৰবা তুমি চাই থাকা এইখিনি চোৱা সেইখিনিতো বহুত মানুহ আছিলে এইখিনি চোৱা हमें प्राणों से भी प्रिय है और पांडवों को इसका एक अंश भी चाहिए तो लड़ कर लेना होगा উফ धर्म का युद्ध है कर्म क्षेत्र है दुर्योधन अर्थात मैं इस सिंहासन का एकमात्र उत्तराधिकारी है हमारा राज्य हमारा गौरव अपने वचन से मुकर गए हम नहीं ভীম চাগে ये तो सारा मेरा ही हाय अभिराज। है, केशव ये बंधु पितामह भीष्म गुरु द्रोण मैं ये युद्ध नहीं लड़ सकता केशव यहाँ न कोई मित्र है न कोई शत्रु कर्म करो पार्थ शस्त्र उठाओ इस युद्ध में धर्म तुम्हारे सिमिलर বুলি কৈছা ন অৰ্কয় धर्म अधर्म इनका सबका विचार है किसी एक को भी मेरे खुले केशों का कारण याद है द्रौपदी का प्रतिशोध अवश्य पूरा होगा हे दुर्योधन तुम्हारा काल पुकार रहा है इस युद्ध में किसी की विजय नहीं केवल हार ही हार है आओ अभिमन्यु आओ आगे बढ़ो चक्रव्यूह पुत्र तुम अपना कर्तव्य निभाओ मैं अपना धर्म निभाता हूँ উফ अंत ही अंतिम है नीचे भूमि ऊपर नक्षत्र है available in English, Hindi, Tamil, Telugu, Kannada, Malayalam, Spanish, Portuguese, Thai and Indonesian. Thai আৰু Indonesia to মানে হিন্দুইজমৰ বহুত obviously আছে মানুহ ফলো কৰে অলপ বিচাৰ কৰে তেওঁলোকে তো ভাল পাব আৰু অনুশিক্ষা কোন হয় অনুশিক্ষা হল তোমাৰ নিক ইণ্ডিয়া নিকলোডিয়ান চাইছানে সৰুতে নিকলোডিয়ান যদি চাইছা গোটেই নিকলোডিয়ানৰ প্ৰগ্ৰামিঙৰ পৰা মোটু পতলু হৈ গ'ল তাৰ পৰা তোমাৰ ভায়াকম 18ৰ যোনবিলাক এনিমেশ্যন হয় তেওঁ চোৱা হয় মোষ্টলি কিডছ ডিভিজনত তেওঁ কাম কৰিছিলে ৰিলায়েন্সত ভায়াকম 18ত বেচিকলি owned by Ambani of course তো তেওঁ চাইছিলে but then I think she will actually মানে do justice to this আৰু বেয়া মজা লাগিছে অনুশিক্ষা তাৰ পৰা তোমাৰ উজান গাংগুলী তেওঁ তোমাৰ কৌশিক গাংগুলীৰ ল'ৰা হয় বেংগলত কৌশিক গাংগুলী ইজ মানে তেওঁ কি কয় নেশ্যনেল এৱাৰ্ড উইনিং ফিল্ম মেকাৰ হয় বহুত ভাল মুভিজ বনাইছে আৰু উজান গাংগুলীয়েও বেষ্ট ডেবিউ পাইছে ভাল এক্টৰ আছিলে এইটো তেওঁৰ ডাইৰেক্টৰিয়েল ডেবিউ ফাৰ্ষ্ট টাইম ডাইৰেক্ট কৰিছে বাট দেন আই ডোণ্ট হেভ এনি কমপ্লেইনছ মানে হোপফুলি চব বস্তু ভাল হওক আৰু এটা জাষ্ট মোৰ মানে এইটো আছিলে কি কয় আই জাষ্ট হোপ যে ইয়াত মানে যিহেতু এইটো ভায়াকম 18ৰ হয় আৰু আম্বানী আছে আৰু আম্বানী ইজ কানেক্টেড আই জাষ্ট হোপ কি ইয়াত যোনটো ধৰ্মৰ কথা কৈছে এইটো ধৰ্ম এজ ৰিলিজন কোৱা নাই ধৰ্ম মানে তোমাৰ যোনটো কাম এজ এ ক্ষত্ৰিয় তোমাৰ ৰেছপনচিবিলিটি বা তোমাৰ ধৰ্মটো হ'ল যে যুদ্ধ কৰা সেইটো কথা কৈছে আৰু তো সেইবিলাকৰ ফালে যাতে টুইষ্ট হৈ নাযায় বাকী বেয়া মজা লাগিছে আৰু 10 অক্টোবৰ হেই তাকে আৰু 18জন ক্যাৰেক্টাৰৰ পাৰ্সপেক্টিভৰ পৰা দেখাম বুলি কৈছে তো এতিয়ালৈকে গম নাপাওঁ কোন কেজনৰ পৰা দেখাব বাট দেন গুড ভাইবস তাকে এটো হল তাৰ পৰা তোমালোকক বস্তু এটা দেখাব আছিলে বস্তু এটা দেখাব কি আছিলে মানে চাবই আছিল আমি একেলগে মই গোটেই ভিডিওটো চোৱা নাই বাট দেনটো চাম ৰবা তাৰ আগত এই নিউজটো কথা পাতি লওঁ 9জন মাইগ্ৰেন্ট ওয়াৰ্কাৰ্স অসমৰ পৰা তেওঁলোক কি কয় তামিলনাডু নেকি এটো
Ennore to Tamil Nadu e sage. Tamil Nadu. Yes. Ha. Chennai. Oh, image change or animation. Take. Narasimha was such a big hit. যদিও মানে সেই মুভিখনৰ এনিমেশ্যন মই ভাবিছিলোঁ কুড হেভ বিন বেটাৰ বাট দেন তাৰপিছত বাজেটটো চালোঁ বাজেটটো ৱাজ ছ' মিনিমাল সেই বাজেটত যে ইমান ফেণ্টাষ্টিক জব এটা কৰিছে অ' ভাই মজা তো হা 9জন তাত ঢুকালে কিহৰ কাৰণে ঢুকালেতো চাওঁ এইটো কলেপছ হৈ গ'ল যোনটো তেওঁলোকে বাঁহেদি মানে এইবিলাক বনাই লৈছিলে এইটো কলেপছ হৈ গ'ল 9জন ঢুকাই গ'ল হস্পিটেললৈ লৈ গ'ল আণ্ডাৰ ট্ৰিটমেণ্ট 9জন ঢুকালে এজন আণ্ডাৰ ট্ৰিটমেণ্ট আছে মুন্না কেম্প্ৰাল বিদ্যায়ুম ঠিক আছে সুমন কৰকিব ৰাইজং ঠিক আছে কাৰ্বি আংলঙৰ পৰা আছিলে 4জন 5জন হোজাই ডিষ্ট্ৰিক্টৰ পৰা এতিয়া তেওঁলোক ঢুকালে ঠিক আছে একাউণ্টেবিলিটি কোনে ল'ব একাউণ্টেবিলিটি লৈছে অবভিয়াছলি লৈছে মানে একাউণ্টেবিলিটি ঠিক নহয় বাট পইচা দি কিনে তেওঁলোকৰ জীৱনৰ সেইটো মূলটো দি দিব বিচাৰিছে আৰু পিএমএ এনাউন্স কৰিছে যে 2 লাখ টকাকে দিম প্ৰতিজনৰ তামিলনাডুৰ চিএমএ কৈছে 10 লাখ টকাকে দিম 10 লাখ টকাকে দিম ঠিক আছে পইচাটো হয় বাৰু এনেকুৱা এটা সময়ত পইচাটো বহুত দৰকাৰী বস্তু হয় বাট দেন এইবিলাক সদায় আমি কিয় দেখি আছোঁ মানে সব কনষ্ট্ৰাকশ্যন সাইটত সবতে কিবা না কিবা হৈ আছে অলৰেডি মানে তো যোনে কন্ট্ৰেক্ট লৈছে যোনে পাইছে কামবিলাক তাত কি মানে তোমাৰ স্ক্ৰুটিনি নহয় নে কি সেফটি মেজাৰ্ছবিলাক লোৱা নহয় নে সেফটি মেজাৰ্ছ ল'লে বেছি কষ্ট পৰিব তাতকে মানুহজন মৰাৰ পিছত পইচাটো দি দিলে বেছি মানে সস্তা পৰিব তেনেকুৱা ধৰণৰ কথা নেকি কিবা নাজানো আৰু এতিয়া তোমাৰ কি কয় সানমাৰিটো যেতিয়া এইটো বনি আছিলে তোমাৰ ফ্লাইঅভাৰ কনষ্ট্ৰাকশ্যন তাতো মানুহ ঢুকাইছে তাৰ পিছত তেওঁলোকে মানে তাৰ আগলৈকে মই দেখা নাই যে তেওঁলোকে কিবা ইকুইপমেণ্ট পিন্ধিছে হেলমেট পিন্ধিছে তেনেকুৱা ধৰণৰ যেতিয়া মানুহ এজন ঢুকালে তাৰপিছত ৱৰ্কাৰ্ছ ইউনিয়নে প্ৰতিবাদ কৰিলে তাৰ পাছত দেখিছোঁ ছেফটি হেলমেট আছে এনেকুৱা তোমাৰ হাৰ্নেছ আছে মানে ৰছী লাগি থাকে যে তো সেই আৰু কোনোবা না কোনোবা মানে ছেক্ৰিফাইচ দিলেহে বস্তুবিলাক চেঞ্জ হৈ যেন পাইছোঁ হোল কনক্ৰিট শ্বীট ফেল অন দ্য ৱৰ্কাৰ্ছ তাকে ঘনীভূতি ৱেলকাম টু দ্য ষ্ট্ৰীম বেয়া পূজা চাইছা আৰু ন এইকেইদিন আজি দেখিছোঁ যে তোমালোকৰ তাত পূজা হয়নে ঘনীভূতি মানে দেখা নে পূজা তাকে সেইটোৱে ক'ব আছিলে আৰু বাট ইটছ ছেড এনেকুৱা হয় আৰু হৈয়ে আছে তাৰপাছত জাষ্ট পইচা পেলাই দিয়ে আৰু দেন হৈ গ'ল আৰু বস্তু ঠাণ্ডা এইটো কোনে কণ্ট্ৰেক্ট লৈছে কোনে কি ইয়াত প্ৰব্লেম ওলাইছে সেইবিলাক চাবলৈ নহয় আৰু নেশ্যনেল হলিডে অ'কে ঠিক আছে ষ্ট্ৰীমিঙৰ বিষয়ে অলপ কওঁ যিহেতু মই ষ্ট্ৰীম কৰি আছোঁ এভৰিডে আজি 29th ডে কাইলৈ একমাহ পূৰা হ'ব তো একমাহত মই কি এচিভ কৰিলোঁ এটলিষ্ট মই জানো যে 10জন মানুহ ৰেগুলাৰলি তোমালোকে ষ্ট্ৰীম চাব আহা কিবা কাৰণ আছে কিয় আহা মে বি মই যি কওঁ ইউ ৰেজনেট উইথ ডেট মে বি এনেকুৱা মানে এনেকুৱা ইছ্যুজবিলাকৰ অলপ কথা পাতিবলৈ মানুহ এজন লাগে বা যিয়ে হ'ব পাৰে তোমালোকৰ ৰিজনছ বাট দেন ষ্ট্ৰীমিং ইণ্ডিয়াটো ইমান তেনেকৈ পপুলাৰ নহয় ক'ব গ'লে কাৰণ ইণ্ডিয়াত যিমান ষ্ট্ৰীমাৰ আমি ডাঙৰ দেখিছোঁ চব মষ্টলি তোমাৰ পাবজি খেলা আছিলে এণ্ড দেন অসমততো তেনেকৈ নায়ে নিউজ চেনেল আছে ডেফিনেটলি নিউজ চেনেলছবিলাক আছে বাট দেন কথাটো কি হ'ল তুমি যদি ইউএছত চোৱা ইউএছত তোমাৰ দেৰ আৰ চাম নেইমছ তেওঁলোকক মানে মানুহে 6 ঘণ্টা 7 ঘণ্টা 8 ঘণ্টালৈকে চায় কিয় অবভিয়াছলি কিছুমান এতিয়া যেনেকৈ স্পীড টাইপ ষ্ট্ৰীমাৰ হৈ গ'ল তেওঁলোক এণ্টাৰটেইনমেণ্ট কেটেগৰীত পৰে এজমান গ'ল্ড হৈ গ'ল বা তোমাৰ হাছান হৈ গ'ল তেওঁলোক অলপ পলিটিকেল কথা পাতে এজমানে দেখোন গেমো খেলে পলিটিকেল কথাও পাতে মিমছ ৰিয়েক্ট কৰে চবে এক্সকিউচি হৈ গ'ল এক্সকিউচিয়ে গেম খেলে মষ্টলি বাট দেন অলছ' ৰিয়েক্টছ তো তেনেকুৱা ধৰণৰ আৰু মানুহে মানে ছ'চিয়েল মিডিয়া অহাৰ পৰা এনেকুৱা হৈ গৈছে ন আমি চবে বাবল এটাত থাকোঁ যে ইক' চেম্বাৰ বুলি যোনটোক কয় তুমি যি বস্তু ভাল পোৱা যি দেখা অকল সেইখিনিয়ে দেখি থাকিবা তুমি বিকজ অফ দ্য এলগৰিদম আৰু তাৰ পৰা ছ'চিয়েল মিডিয়া হোৱাৰ পিছত মানুহ পাৰ্চনেলি কানেক্টেড হোৱা কম হৈ গৈছে আৰু কাৰণ চব বস্তু অলৰেডি তোমাৰ মানে চব মানুহ তোমাৰ ওচৰতে থকা যেন লাগে জাষ্ট ওৱান কল আৱে জাষ্ট ওৱান মেছেজ আৱে তো সেই কানেকশ্যনটো নাইকিয়া হৈ যায় কিন্তু সেইটো সময়তে যেতিয়া তোমাৰ কোনোবা এজন মানুহে আহি তোমাৰ লগত 5 ঘণ্টা বহি কথা পাতি আছে 3 ঘণ্টা বহি কথা পাতি আছে তোমাৰ চেট চাই আছে এতিয়া মষ্টলি কি হয় পেংগুইন Z0 অবভিয়াছলি এতিয়া তোমাৰ মষ্টলি কি হয় কোনোবাই যদি নিউজ কৈ আছে তো তুমি অকল নিউজ চাই আছা হয় নাই তেওঁ মনোলগ দি আছে তুমি শুনি আছা বাট ওৱান ছাইডেড কনভাৰ্চেশ্যন বা পলিটিচিয়ানছে হৈ গ'ল পলিটিচিয়ানছৰ লগত মানুহে বহুত ৰেজনেট কৰে বা বহুত হাই ৰাজদীপ হোৱাটছআপ
Welcome to the stream. Earthquake at Philippines. তাকে এতিয়া দেখিছা তোমালোকে মেছেজ দি মানে চেটত দি আছা মই সেইখিনি ৰিপ্লাই কৰি আছো কথা পাতি আছো হেতু বিষয়ে আমি পাতিম তো ইট বিকামছ এ কনভাৰসেশ্যন তো সেইকাৰণে দিছ কালচাৰ এক্সিষ্টছ আমেৰিকাত কিয় বেছি কাৰণ আমেৰিকাত অবভিয়াছলি সব মানুহ ইণ্ডিভিজুৱেলিষ্টিক হয় আমাৰ ইয়াত যেনে কমিউনিটি আছে বা তুমি ভাবি লোৱা পূজা চাবলৈ ওলাই যাব লাগে পাণ্ডাল আছে তোমাৰ বহুত লগৰ আছে তোমাৰ লগত তেনেকুৱা ধৰণৰ কথা ইয়াত আমি কমিউনিটি হিচাপে চলো তাত অলপ বহুত বস্তুবিলাক ইণ্ডিভিজুৱেলিষ্টিক অকলে অকলে থাকি ভাল পায় মানুহবিলাকে ভাল পায় বুলি নহয় দিয়াচোন বাট তেনেকুৱাই ধৰণৰ চলি আহিছে তো সেইকাৰণে চলি আছে আৰু তো মই বিচাৰোঁ যে অসমত হওক ভাৰতত হওক আমিও এনেকুৱা মানে কিছুমান ভইচ পাওঁ অকল পলিটিকেল কথা পাতাই নহয় বা এইবিলাক ইছ্যুজৰ ওপৰত কথা পাতাই নহয় কাৰণ মইতো তেনেকৈ তোমাৰ এণ্টাৰটেইন তোমালোকক যে কৰিব পাৰিম সেইটো মই নাজানো বাৰু এণ্টাৰটেইনটো কৰিব নোৱাৰিম বাট দেন মই বিচাৰোঁ যে এণ্টাৰটেইনাৰ্ছো ওলাওক মিউজিচিয়ানছো ওলাওক আৰু ফিলচফাৰ্ছো ওলাওক কোনোবা মুভি ক্ৰিটিকো ওলাওক তেওঁলোকে যাতে লাইভ আহি বস্তুবিলাক কথা পাতিব পাৰে অডিয়েঞ্চৰ লগত এটা ডিছকাশ্যন এটা কনভাৰচেশ্যন কৰিব পাৰে মনোলগ নহয় তো সেইটো হ'লে ভাল লাগিব হা ডেফিনেটলি লোনলেছ প্ৰব্লেম সেইটোৱে ক'লোঁ ইণ্ডিভিজুৱেলিষ্টিক যোনটো হয় তো এইটো চাই আছিলোঁ কাইছেনাত চোৱা তুমি কাইছেনাত মানে তেওঁ নহয় সি তোমাৰ টুইচৰ অফিচিয়েল ৰেকৰ্ড ভাঙি কিনে হায়েষ্ট ছাবস্ক্ৰাইবাৰ্ড কি বাল কৈছোঁ বে হায়েষ্ট ছাবস্ক্ৰাইবড ষ্ট্ৰীমাৰ বনি গৈছে 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ্ছ মানে এটা ষ্ট্ৰীমত আৰু কণ্টিনিউৱাছ ষ্ট্ৰীমত তো সি ষ্ট্ৰীমত লিংকিন পাৰ্ক বেণ্ডটোক মাতিব পাৰিছে আৰু এড শ্বিৰানৰ দৰে মানুহ এজনক তাৰ বেডৰুমত য'ত তাৰ লগৰবিলাক শুই আছে সেইটো সময়ত পাৰফৰ্ম কৰি আছে মানে ইটছ ক্ৰেজি ভাই কি ষ্ট্ৰীমিঙৰ পাৱাৰ ভাবা তুমি হে লিংকিন পাৰ্ক যাক আমি চাবলৈ বা মানুহে চাবলৈ ফেব্ৰুৱাৰীত বহুত টকা দি মুম্বাইলৈকে ট্ৰেভেল কৰি যাব তাত থাকিব তাৰপৰা শ্ব'টো চাব 1 ঘণ্টা 2 ঘণ্টা বাট কাইছেনাত এজ এ ষ্ট্ৰীমাৰ এজ এন ইণ্টাৰনেট পাৰ্চনেলিটি নিজৰ বেডৰুমত আহি পাৰফৰ্ম কৰাই আছে সিহঁতে শুই উঠিছে আৰু লাইভ পাৰফৰ্মেঞ্চ ভাই কষ্ট বুলি ক'বা তুমি এতিয়া মানে কিমান মানে মানুহে ভাল পায় বস্তুটো আৰু সেইটো বুলি ক'বা বেয়া লিংকিন পাৰ্কে পাৰফৰ্ম কৰিছে এড শ্বিৰানে পাৰফৰ্ম কৰিছে আৰুতো মই চোৱা নাই গোটেইটো ভাই ৰ'বা মই এইটো একাউণ্টত খোলোঁ ভাই এড চাব একদম মন নাই বৰ্তমান ভাল পাবলৈ কষ্টও কৰিব লাগে যাতে কনচিষ্টেঞ্চি ডেলিভাৰ কৰিব পাৰে যাতে মানুহে ভাল পায় তাকে কনচিষ্টেঞ্চিটো চব বস্তুতে মেইনে অবভিয়াছলি শুয়ে আছে শুই উঠিছে জাষ্ট বেডৰুমত কনচাৰ্ট হৈ আছে এড শ্বিৰান আহি নিজে ভাই ইজ ইট বিকজ ইউটিউব পূজা কেনেকুৱা গ'ল পূজা ঠিকেই আৰু ইমান এটা কানেক্ট কৰিব নোৱাৰিলোঁ এবাৰ সঁচাকৈ কালি ওলাই গৈছিলোঁ ফুৰিলোঁ পেণ্ডেলে বন্দুকো কিনিলোঁ ফুটালোঁ টুপটাপ খালোঁ দেৰ খানা বাট দেন কিবা ডিছকানেক্টেড ফিল হ'ল মানে ভক্তি বা তোমাৰ পৰিৱেশবিলাক কিবা আগৰ পূজা যেন নালাগিলে মানে লেব্ৰন জেমছ আহিছে তাকে কালি পূজা ক্ৰেজি গ'ল বোলে ৰোহিতৰ ক্ৰেজি গৈছে নেকি ইজ ইট বিকজ মানি ইজ লেছ ইন ইউটিউব ইণ্ডিয়াত তোমাৰ পইচাটো বাৰু কমেই ইউএছতকৈ সেইটো হয় বাট দেন ইয়াত মানুহে পইচাটো এনেকৈ বুকুত মানে এনেকৈ মানে লৈ থ'ব বিচাৰে পইচাটো বুজিছা পইচাটো এনেকৈ কি বুলি কয় সাঁচি ৰাখিব বিচাৰে মানুহে দিব নিবিচাৰে তেওঁলোকে পইচা কমায় তেওঁলোকে দিয়ে গ্ৰেণ্ড ইভেণ্টছ কৰে মেগা ইভেণ্টছ কৰে চেৰিটি কৰে কিবা কৰে আমাৰ ইয়াত ইউটিউবাৰে গাড়ী কিনে মষ্টলি চব ইউটিউবৰ কথা নাই কোৱা গাড়ী কিনে ঘৰ কিনে হয়ো বাৰু কোনোবা ফালৰ পৰা চাবলৈ ঠিকেই তুমি নিজৰ নিডছখিনি ফাৰ্ষ্ট ফুলফিল কৰিবা বা দেন তুমি গাড়ীৰ ওপৰত গাড়ী কিনি আছা বাইকৰ ওপৰত বাইক কিনি আছা বাইক ঠুকি আছা গাড়ী আজ টুট গিয়া আজ ইয়ে হৈ গিয়া আজ কালাৰ উৰি গিয়া আজ গাড়ী উৰি গিয়া এইবিলাক যদি ভিডিঅ' বনাই কণ্টেণ্ট বনাই আছা ঠিক আছে তো যাৰ যি মন যায় ভাই তেওঁলোকৰ পইচা তেওঁলোকে যি কৰে বাট দেন ইউএছত সেইটোৱে আৰু তেওঁলোকে ডিষ্ট্ৰিবিউট কৰি ইউজ কৰি ৰিচৰ্চেছবিলাক বেছি ভাল পায় ইয়াত চবেই নিজৰ লগত সাঁচি ৰাখিব বিচাৰে আৰু সেয়াই আৰু সিহঁতৰ পইচা আৰু যি কৰে তাকে বাট দেন দেট আনচাৰ ইজ ইয়ৰ কুৱেশ্যন আৰু বেড শ্বিৰানে পাৰফৰ্ম কৰি আছে ঠিক আছে এইটো মই জাষ্ট ক'লোঁ ষ্ট্ৰীমাৰৰ কথাটো আৰু আই হোপ যে আৰু ভাল মানে মজা এণ্টাৰটেইনিং ষ্ট্ৰীমাৰ্ছো ওলাব অসমৰ পৰা বেয়া মজা লাগিব To be honest, in India, people try to gain followers from YouTube and using that audience, create a brand, do ads and earn money. সেইটো হয় এইটো তোমাৰ কোনোবা বিস্ত্ৰুত নহয়
বেদব্ৰতই কৈছিলে নেকি বেদব্ৰত দাই কৈছিলে যে অসমতো মানে ইউটিউব কৰি তুমি কেৰিয়াৰ হিচাপে বনাব নোৱাৰা বাট দেন ইউটিউবত তুমি অডিয়েঞ্চ এটা বিল্ড কৰিব পাৰা কমিউনিটি এটা বিল্ড কৰিব পাৰা কমিউনিটিটো বিল্ড কৰি দেন তোমাৰ পাৰ্চনেল ব্ৰেণ্ড বিল্ড হ'ব দেন ইউ ৱৰ্ক মানে সেই আৰু চিনাকি হ'ব তাৰপৰা তুমি কাম কৰি থাকা আৰু চবৰ লগত বেটিং এপছ এতিয়াতো নাই তাকে তো সেই আৰু চাওঁ মে বি আইল বি দ্য ফাৰ্ষ্ট অকল মানে ষ্ট্ৰীমাৰ যোনে কৰিছে চাওঁ আৰু নাজানো ভাই অলপ ডিলিউজনেল হ'ব লাগিব বেয়া হেডফোনটো অফ হৈ যায় অলপ দেৰি ইউজ নকৰিলে আশিষ কিয় ষ্টপ মানে কিয় ভিডিঅ' বনোৱাৰ ৰখি গ'ল নাজানো তেওঁতো কিবা কামবেক কৰিম বুলি ভাবিছিলে তাৰপৰা ইণ্ডিয়াজ গট লেটেণ্ট বোলা পপুলাৰ শ্ব' এটাত গৈ অলপ বিটিটো পালে কাৰণে চাগে এইটো চাইছানে তোমালোকে এইটো মই এবাৰ চাব মন আছিলে মই গোটেইটো কেতিয়াও চোৱা নাই হা মোৰ অলপ হৰৰ গেম খেলি ফাটে হৰৰ বস্তু চাই নাফাটে তো চাওঁচোন आपको मृत हाइट सोसाइटी में হাৰে एक 3 BHK অঁ চাৰ্জ নাই ৰ'বা এক ছেকেণ্ড মই কেবলটো লৈ আনো ভূতক ভয় নকৰোঁ ময়ে স্কিপ কৰিছোঁ পৰহি এইটো তাকে তেতিয়া চবেই স্কিপ কৰিছে যেতিয়া একেলগে চাওঁ আৰু ন সাহস এটা পোৱা যায় अपार्टमेंट सिर्फ 3000 रुपये ৰ'বা प्रति माह প্ৰথমবাৰ চাওঁ आपको मृत हाइट सोसाइटी में एक 3 BHK अपार्टमेंट सिर्फ 3000 रुपये प्रति माह में मिला है और सोसाइटी वाले थोड़े अजीब लगे तो ये रूल्स फॉलो करो रूल 1 नए घर में जाने से पहले ये जान लो कि तुम्हारे घर में सिर्फ 5 दरवाजे हैं मेरे घर में 5 दरवाजे हैं ओके 5टा दरवाजा আছে 1 2 3 4 ঠিক আছে लेकिन अगर कभी तुम्हें एक छठा दरवाजा किसी अनजान कमरे का दिखे ओ तो शिट उस कमरे में कभी मत जाना रूल 2 ঠিক আছে अगर तुम सोसाइटी की लिफ्ट यूज कर रहे हो तो वो महीने के कुछ दिनों में तुम्हें एक अननोन फ्लोर पर ले जाएगी वो फ्लोर पूरा बर्फ से ढका होगा और कॉरिडोर कभी खत्म नहीं होंगे उस फ्लोर पर मत उतरना और अगर उतर गए तो गलती से भी लिफ्ट को बंद मत होने देना रूल 3 ओ भाई ৰবা 6 নম্বৰ দৰজাটো খুলিব নালাগে বা সোমাব নালাগে তাত লিফ্ট আমি ইউজে নকৰোঁ প্ৰথম কথা নাযাওঁৱে এইটো হাইটছত বাট যদি যাওঁ अगर तुमने सोसाइटी के किसी आदमी को अपने डॉग के साथ देखा तो कभी भी उसकी या उसके डॉग की आंखों में मत देखना बस इग्नोर कर देना रूल 4 अगर तुम्हें स्टेयर्स के पास बच्चों की हंसी सुनाई दे माँ तो तुरंत कसम अपने फ्लोर पर भाग जाओ इस सोसाइटी में कोई बच्चे नहीं रहते फाइनल रूल हमेशा अपने सारे डोर्स लॉक्ड रखना यहाँ तक कि अपने कमरों के भी और अगर किसी कमरे से नॉक सुनाई दे तो घर छोड़कर भाग जाओ और कभी वापस मत आना अगर তে কি লাভটো কি হ'ল যদি ঘৰ এৰি পলাবলগীয়া হয় ভাই আৰে rule number 1 रहो ही मत उधर last reel before bed हनुमान जी in this economy I think this is good business कर लूंगा 3 BHK से तो 3000 में 5 कमरे I am down गोकुलधाम सोसाइटी ने ठीक है सब কি পঠাইছা পঠোৱা তাকে ও ভাই এটো ঠিক আছে আৰু বনাইছে আৰু মানুহে ন বাচ্চা ভূতবোৰ পালে কেলা চেজ বোলে ও ভাই হেডফোন লগোৱা সিধা শুই যোৱা ভাই আৰু একো কাম নাই মত কা কুয়া বেয়া ভয় লগা বস্তু এটা চালো আৰু ন ৰাতি এতিয়া তোমালোকৰ দৰজা চজাবিলাক যদি ঠক ঠকাই চাবা আৰু অকলে আছা ও ভাই চাবা দেই এনেকুৱা মাত যাতে নোলায়
তাকে বাদ দিয়া এইবিলাক ৰ'বা FIR ফাইল কৰা হৈছিলে ৰিণিকী ভূঞা বাইদেউৰ এগেইনষ্টত ৰিণিকী ভূঞা শৰ্মা বাইদেউৰ এগেইনষ্টত চিফ মিনিষ্টাৰৰ ৱাইফ বিজনেছ ৱুমেন একচুৱেলি চৰি এণ্টাৰপ্ৰেনাৰ কালি ৰেষ্ট কেম্প গৈছিলোঁ এটা ভেণ্টিলেশ্যন কৰা নাই পেণ্ডেলটোত অ'কে ৰেষ্ট কেম্প ক'ত আছে মই গম নাপাওঁ ভালকৈ মাইনক্ৰাফ্ট ছাৰ্ভাৰ ভাই আমি GTA RPৰ কথাও ভাবি আছিলোঁ কালি ৰ'বা চাওঁ সেইবিলাক কৰিব লাগিব তেওঁৰ এগেইনষ্টত FIR দিছিলে বা FIR কোনে দিছিলে তেওঁৰ নামটো লিখা আছে ইয়াতে এনেকৈ যে ঠিক আছে কিবা কিবি লিখিছে এইবিলাক পঢ়িবতো ইমান এতিয়া নপঢ়োঁ বাৰু এলিগেশ্যনছ দিছে ৰিণিকী ভূঞা শৰ্মাৰ বাইদেউ এগেইনষ্টত এইটো দিছিলে যে গল্ডেন থ্ৰেড অসমৰ তেওঁৰ মালিক হয় তাৰপৰা স্পনচাৰ হয় ফেশ্বন ছেগমেণ্টবোৰত এই শ্যামকানু মহন্তৰ ইভেণ্টছবোৰত হাৰ চিৰিয়াছ ইনভলভমেণ্ট ইন ফাণ্ডিং এণ্ড প্ৰমোশ্যন ভায়া হাৰ নিউজ চেনেলছ আণ্ডাৰ প্ৰাইড ইজ এণ্টাৰটেইনমেণ্ট ঠিক আছে কনস্পিৰেচি বনাবলৈ চেষ্টা কৰিছে বুলি কৈছে তো এইবিলাকৰ মানে তদন্ত হ'ব লাগে বুলি কৈছিলে ঠিক আছে হা হ'ল পবিত্ৰ মাৰ্ঘেটাৰ এগেইনষ্টতো দিছে জ্যোতিৰাদিত্য সিন্ধিয়াৰ এগেইনষ্টতো দিছে ঠিক আছে চব ঠিক আছে এইবিলাক ৰুদ্ৰাংকৰ হাজৰিকা এতিয়া ৰুদ্ৰাংকৰ হাজৰিকা কোন হয় মই চাইছিলোঁ তেওঁ চাইছিলোঁ মানে কি আমি চাওঁৱেই ৰ'বা ৰুদ্ৰাংকৰ হাজৰিকা কোন হয় এইজন হ'ল ৰুদ্ৰাংকৰ হাজৰিকা তেওঁ এছিষ্টেণ্ট প্ৰফেচৰ বুলি লিখিছে ভোকেলিষ্ট বুলি লিখিছে জুবিনদাৰ কথাত বহুতো মাতো মাতি আছিলে তেওঁ যেতিয়া FIR দিছে সেইটো পষ্টো কৰিছে তেওঁ এইটো বাট দেন মই চালোঁ যে তেওঁ আম আদমি পাৰ্টিৰ লগতো জড়িত আছে সেইটো জনাটো উচিত ঠিক আছে সেইটো জনাটো উচিত অবভিয়াছলি প্লাছ তেওঁক এৰেষ্ট কৰা হৈছে কাৰণ FIR দিলে কি হয় তেওঁক আণ্ডাৰ IPC এৰেষ্টেড ৰুদ্ৰাংকুশ নহয় কি নাম আছিলে ৰুদ্ৰাংকুৰ তেওঁক এৰেষ্ট কৰা হৈছে আণ্ডাৰ IPC চামথিং মই ইয়াতে ছেভ কৰি থৈছিলোঁ ৰ'বা ৰেডিটতে আছিলে নেকি তৰুণ গগৈ ভালে চলাই আছিল অসম ন' কমেণ্টছ বহুত সৰু আছিলোঁ গম নাপাওঁ তেতিয়া মই খালি সেইটোৱে জানিছিলোঁ যে চিফ মিনিষ্টাৰ তৰুণ গগৈয়ে আছিলে মানে সৰুৰ পৰা ডাঙৰলৈকে তো বেলেগ এটা নাম আমি মুখস্থ কৰিবলগীয়া হোৱা নাছিল আৰু মিছ ইনফৰমেশ্যন কি দিছে ঠিক আছে য়েছ ইয়াতে দিছিলে ৰ'বা আণ্ডাৰ IPC চামথিং আছিলে ছেকশ্যন 182 IPC ঠিক আছে ছেকশ্যন 182 IPC আণ্ডাৰ তেওঁক এৰেষ্ট কৰা হৈছে FIR দিয়াৰ কাৰণে তাৰ পৰা ইয়াতে তোমাৰ এটা বস্তু চাব লাগে যে বেচিকলি এইটোৱে হয় ৰ'বা নলেজ এণ্ড ইণ্টেণ্ট যোনে FIR ফাইল কৰিছে তেওঁলোকে যদি জানে ইনফৰমেশ্যনটো ফল্ছ হয় বুলি তাৰ পাছতো যদি FIRটো ফাইল কৰিছে তেতিয়া তেওঁৰ এগেইনষ্টত একশ্যন লোৱা যাব পাৰে বাট দেন এতিয়া তেওঁ একচুৱেলি জানিছিলে নে নাই জনা তেওঁ জাষ্ট FIRখন দিছিলে আৰু যিহেতু অসম চৰকাৰে আৰু আমাৰ CMে অনুৰোধ কৰিছে গোটেই মানুহবিলাকক যে কিবা ইনফৰমেশ্যন আছে যদি তোমালোকে CIDত পঠিওৱা FIR ফাইল কৰা তো কৰিছে বাট দেন এইটোৰ এগেইনষ্টত এৰেষ্ট হ'ব লাগে নেকি এইটোতো নাজানিছোঁ বাট দেন এটা বস্তু ক্লিয়াৰ কাট গম পোৱা হৈছে যে এইখন ফটো নেদেখাওঁ বাট এটা বস্তু ক্লিয়াৰকৈ তোমালোকে মানে বুজিব পাৰা যে যদি শাসন কৰি থকা মানুহৰ ওপৰত যদি তুমি প্ৰশ্ন উঠোৱা বা যদি কোনোবা পাৱাৰফুল মানুহৰ এগেইনষ্টত যদি প্ৰশ্ন উঠোৱা তেওঁলোকক ক্ৰিটিচাইজ কৰা কুৱেশ্যন কৰা তো দেৰ উইল বি কনচিকুৱেঞ্চেছ আৰু সেই কনচিকুৱেঞ্চেছখিনি চবেই জানো আমি সেই কনচিকুৱেঞ্চেছখিনি তুমি টেকেল কৰিব পাৰিবানে নোৱাৰা সেইটো চাব লাগিব কাৰণ তুমি যদি যুদ্ধটোত যদি আঘাত হৈ যোৱা পৰি যোৱা যুদ্ধটো যদি লাগিবলৈ তোমাৰ মানে লাগি থাকিবলৈ যদি তুমি নোৱাৰা তেনেহ'লে যুদ্ধটো ৰখি যাব তো সেই আৰু চাই চিতি কৰিব লাগে বস্তুবিলাক বহুত ক্ৰিটিকেল বস্তু হয় মই এইটো বিষয়ে ইমান টাচ কৰিব বিচৰা নাই বাট দেন জনাই থোৱাটো ভাল আৰু আলফাৰ ভয়ত ধৰা দিছে শ্যামকানু মহন্ত আৰু সিদ্ধাৰ্থক অ'কে হ'ব পাৰে নহ'ব পাৰে নাজানো
Resident Evil 4 remake gold edition game to খেলিছা নেকি ভাই মোৰ horror game খেলিবলৈ হসাকে কটি ফাটে ভাই তো sorry for the language but বহুত ভয় লাগে মানে কোনোবা দিনা খেলিম কোনোবা দিনা ডেফিনেটলি খেলিম বাট হে কোনোবা দিনাটো যাতে নাহক হেতে মই আশা কৰো তাৰ পৰা এটো চালু ৰুদ্ৰাংকৰ চালু সাই চিন্তে পিংগল দা ঘৰ ওলাবহি তাকে মই একো কোৱাই নাই ভাই ও এটো ভিডিও চাইছিলো হা আজি মই ৰাখি কিমান গলে পিন্ধালে কোনে পিন্ধালে মনত নাই কেটামান নহয় মন আছে আগো দৰ্শনাই পিন্ধালে দেৱাংশী পিন্ধালে গুঞ্জনে মনত আছে না তোমালোকৰ ৰাখি এণ্ড স্কুল পিন্ধালে তিস্তা যোশিকা মোহনা আৰাধ্যা আৰু তুমিও তো পিন্ধালা পাহৰি গৈছো তোমাৰ আৰু আমাৰ ভন্টি পিন্ধালে আৰু মনতে নাই ইমান গেলে পিন্ধালে ব্ৰাদাৰ পাৱাৰ নেকি ব্ৰাদাৰ পাৱাৰ বেয়া ইনোসেন্ট বেলো আৰু বেয়া কিউট মানে মই তাকে তোমালোকে তোমালোকে যোনটো পাতি আছা চেটত মানে হে আৰু but then bro's gonna cry when he is gonna realize বুলি কৈছে but then আৰু কোনবাই কৈছে mom realize she ain't getting bahu anytime soon ঠিক আছে but I think this comes from a girl আৰু এটো পার্সপেক্টিভটো জানাটো বহুত উচিত কাৰণ আমি সদায় মোস্টলি কি হয় সোসাইটিত তুমি চাবা মোৰ দৰে মতা মানুহ এই ধিমান আৰু ৰোহিত আৰু কুনাল আৰু ৰাজ অৰ্ক দৰে মতা মানুহৰ পার্সপেক্টিভ দিয়ে বস্তুবিলাক চোৱা যায় বাট দেন যদি ছোৱালী এগৰাকীয়ে কৈছে যে এভৰি গাৰ্ল ফিলছ সেফ এণ্ড প্ৰটেক্টেড এৰাউণ্ড হিম গুড জব ৰেইজিং দ্যাট চাইল্ড ইট একচুৱেলি মিনছ এ লট ৰাখি বান্ধা মানে কি মানে হে ৰাখি বান্ধিছে হ'ব পাৰে বহুতে এনেই বান্ধিছে ৰাখি বুলি স্কুলত যেনেকৈ হয় বাট দেন যদি কোনোবাই ইচ্ছা কৰি ৰাখি বান্ধিছে এণ্ড দেন একচুৱেলি চিজ ইউ এজ এ ব্ৰাদাৰ তাৰ মানে দে ৰিয়েলি ফিল ছেফ এৰাউণ্ড ইউ তোমাক চাগে কথাবিলাক কৈও তেওঁলোক ক'ব পাৰে ডিছকাছ কৰিব পাৰে হে আৰু ইটছ জাষ্ট মানে চিগনিফিকেণ্ট মানে ইট চিগনিফাইজ ইন'চেঞ্চ আৰু ন' ইল ইণ্টেনশ্যন বুলি ক'ম আৰু তো হে আৰু ব্ৰ' ইজ নাও ছিংগল ফৰ লাইফ নাজানো ভাই পিছলে ৰাখিনে মানি ফাৰ্মিং হা মানি ফাৰ্মিং কেনেকৈ উফ ঘনীভূতি ন মিছাৰ্জনী উফ তাকে সেইকাৰণে মই ভাবোঁ ভাই অলপ ফিমেল ষ্ট্ৰীমাৰ্ছ ফিমেল ভইচেছ আমাক লাগে যাতে আমি সেই পাৰ্সপেক্টিভটো জানিব পাৰোঁ বেয়া মতা মানুহবিলাক বিল্লা আৰু ন তাকে এইটো হ'ল লাষ্ট এটা বস্তু আছিলে নেকি চাবলৈ তাৰ পৰা আমি সেই ভিডিঅ'টো চাম যোনটো মই ভিডিঅ'টোৰ কথা কৈ আছিলোঁ পিছলৈ কোনোবা ৰাখি পিন্ধোৱাজনীয়ে প্ৰেমত পৰি যাব পৰিব পাৰে নপৰিব পাৰে এই বস্তুটোৰ বিষয়ে চাই আছিলোঁ এইটো বিষয়ে অলপ মই পঢ়িও আছিলোঁ কিবা তোমাৰ নৱৰাত্ৰি হ'লে নৰ্থ বেল্টত মোষ্টলি মানুহবিলাকে ফাষ্টিং কৰে বাট দেন আমাৰ ৱেষ্ট বেংগলত অসমত আমি পূজাটো দেখোন বহুত ধুনীয়াকৈ চেলিব্ৰেট কৰোঁ কিয় হয় সেইটো চাই আছিলোঁ আৰু মিট বেন যে কৰিছে সেইটো কি উচিত বুলি ভাবা নেকি কাৰণ মিট যদি তুমি বেন কৰিছা ফাৰ্ষ্ট অফ অল ইয়ৰ ৰিলিজন ইজ ইয়ৰ ৰিলিজন দেটছ নট মাই ৰিলিজন তো দেৰ ইজ এ ডিফাৰেঞ্চ এইটো কোনোবা এটা ৰিলতে চাই আছিলোঁ তোমাৰ ৰিলিজন তুমি কি বস্তু প্ৰেক্টিছ কৰি আছা তুমি কি বিলিভ কৰা সেইখিনি তোমাৰ পাৰ্সপেক্টিভ হা মোৰ ৰিলিজন বেলেগ হ'ব পাৰে মোৰ ৰিলিজন নহ'বও পাৰে তো মোৰ প্ৰিন্সিপালছ বহুত বস্তু বেলেগ হ'ব পাৰে আনটিল এণ্ড আনলেছ মই কাৰোবাক হাৰ্ম কৰি আছোঁ তুমি কাৰোবাক হাৰ্ম কৰি আছা অবভিয়াছলি মিটৰ কথাটো যদি আহে অলপ প্ৰব্লেমেটিক হৈ যায় বস্তুটো কাৰণ আমি জন্তু খাই আছোঁ ঠিক আছে বহুত দিনৰ পৰা চলি আছে বুলিও তুমি এক্সকিউজ দিব পাৰা বাট দেন এনেকৈ চলি আহিছ নাজানো ভাই এইটো কিবা মানে এনেকুৱা লাগে যে আমি মাৰিব নালাগেও জন্তু বাট দেন টেষ্টটো ভাল লাগে কিবা বেয়া কমপ্লিকেটেড টপিক বাট মই ভাবোঁ যে তুমি কাকো কিবা বস্তু ইম্প'জ কৰিব নালাগে এতিয়া তাত তোমালোকৰ ভোপালৰ কথা কৈছে মিটৰ চেইলে বন্ধ কৰি দিছে ফিছ এগ চব মানে ছেপ্টেম্বৰ 22 অক্টোবৰ 2 তাৰিখলৈকে 10 দিন বহুত মানুহৰ কাৰণে মিটটো জাষ্ট লাক্সাৰী নহয় বহুত মানুহে মিটত ডিপেণ্ড হৈও জীয়াই থাকে সেইটো এটা চাব লাগিব যোনে মিট বিকি আছে তাহাঁতৰ ঠাণ্ডা বন্ধ সেইটো এটা চালা প্লাছ পিপল হু ডোণ্ট ফ'ল' your beliefs but তোমাৰ ভাৰ্জন অফ ৰিলিজন যোনে হিন্দু হয়ও তেওঁলোকে মিট খায় বা নৱৰাত্ৰি নামানে কিবা কাৰণে তেওঁলোকৰ ব্যক্তিগত কাৰণ হ'ব পাৰে তেওঁলোকক তুমি ফ'ৰ্চ কৰি আছা ইম্প'জ কৰি আছা যে তই মোৰ কথা মানে আমাৰ কথাহে চলিব আই ডোণ্ট থিংক দেটছ ৰাইট আৰু এটলিষ্ট ইণ্ডিয়াৰ দৰে কাণ্ট্ৰি এটাত এইটো বস্তুটো মানে অলপ প্ৰব্লেমেটিক পাওঁ
আৰু মই চাই আছিলোঁ আমাৰ বেংগলত বা অসমত কিয় চেলিব্ৰেট কৰে তো তাৰ সেইটোৱে আনচাৰ ওলালে যে নৱৰাত্ৰিত কি হয় নৱৰাত্ৰি যেতিয়া কৰে তেতিয়া তেওঁলোকে মানে এনেকৈ কৰে যে এইটো ৰ'বা মই আলবাল কোৱাতকৈ মই অলপ চাই লওঁ নৱৰাত্ৰিত তেওঁলোকে ভাবে যে এতিয়া মা দুৰ্গা জাষ্ট লাষ্ট ফাইটটো কৰিব এই ৰ'বা ভাই মই চাই লওঁ কি একেলগে চাওঁ মই এটা ভিডিঅ'ও পাইছিলোঁ মানে ৱাই নৱৰাত্ৰি ভাৰ্চেছ দুৰ্গা পূজা ফুড ইটিং এ ভেজিটেৰিয়ান ডায়েট ইজ নট কম্পালচৰি ইন হিন্দুইজম ডেফিনেটলি মই এইটো বিষয়ে আগতেও কৈছোঁ যে হিন্দুইজম নেভাৰ ইম্প'জেছ এনিথিং অন ইউ তোমাক যে এইটো কৰ বা এইটো নকৰ বুলি কেতিয়াও নকয় তোমাক জাষ্ট কয় ভাল মানুহ বনিবলৈ তোমাৰ দায়িত্ব পালন কৰিবলৈ কৰ্তব্য কৰি যাবলৈ দেটছ ইট নৱৰাত্ৰিত কি হয় সাত্বিক ভেজিটেৰিয়ান মিলছ লয় অ'কে টু পিউৰিফাই দ্য বডি এণ্ড মাইণ্ড কিন্তু দুৰ্গা পূজা যোনটো আমি মানো মষ্টলি আজিকালি ইয়াতো নৱৰাত্ৰি মানা মানুহ বহুত আছে থাকিব পাৰে ফাষ্টিং বহুতে ফাষ্ট কৰে ঠিক আছে সাত্বিক নিজকে পিয়'ৰ কৰিবলৈ বডিটো পিয়'ৰ কৰিবলৈ যে আমি ভগৱানৰ আস্থা দেখাম বুলি ঠিক আছে আৰু তাৰপিছত আমি মানে ৱেষ্ট বেংগল আৰু অসমত খোৱা যায় কাৰণ আমি ভাবোঁ যে মা আমাৰ ঘৰলৈ আহি আছে এইটো বিষয়ে কেনেকৈ চাওঁ বেয়া পঢ়িব লাগিব দেখোন কিছুমান বস্তু মই পঢ়িছিলোঁ সেইখিনি ক'ব পাৰিনে নোৱাৰি সেইখিনি মই মানে নাজানো সেইকাৰণে কোৱা নাই নৱৰাত্ৰি হেজ এ মোৰ অফ এ ক্লেন্স এণ্ড ডান্স ভাইব ৱেল দুৰ্গা পূজা স্ক্ৰিমছ ইট চেলিব্ৰেট এণ্ড কানেক্ট নৱৰাত্ৰিতো দুৰ্গা মাকে ৱৰ্শ্বিপ কৰা হয় ৱেষ্ট বেংগল আৰু অসমতো দুৰ্গা মাকে ৱৰ্শ্বিপ কৰা হয় ফুড হেবিটছ এণ্ড কালচাৰো ডিপেণ্ড কৰে কাৰেক্ট নৱৰাত্ৰি ইজ নট পপুলাৰ সেইটো হয় ৰিলিজন ইজ দ্য বিগেষ্ট বিজনেছ অ'কে ন' কমেণ্টছ নৱৰাত্ৰিত দুৰ্গা মাৰ 9টা ডিফাৰেণ্ট ফৰ্মছৰ বিষয়ে পূজা কৰা হয় শৈলপুত্ৰী ব্ৰহ্মচাৰিণী ঠিক আছে এইবিলাক দুৰ্গা পূজাত জাষ্ট আল্টিমেট বেটল মহিষাসুৰৰ লগতো হয় তাৰ পৰা চেলিব্ৰেট কৰে অ'কে তো নৱৰাত্ৰি বেচিকলি প্ৰে কৰে যে মায়ে মানে দুৰ্গা মায়ে বধ কৰক মহিষাসুৰক আৰু তেওঁৰ আফটাৰখিনিক মানে যে আমি পিয়'ৰ থাকিম আপুনি যাতে জিকক ফাইটটো আৰু দুৰ্গা পূজাত আমি ফাইটটো জিকিলোঁ অলৰেডি নাও উই আৰ চেলিব্ৰেটিং মষ্টলি সেইটোৱে হ'ব পাৰে হেল্থো পৰে হেল্থ নৱৰাত্ৰি ইজ প্ৰি দুৰ্গা পূজা য়েছ চিম্পল ৱৰ্ডছত ক'ব গ'লে ৰিলিজন ইজ এ বিজনেছ ইন ইণ্ডিয়া টেম্পলছ আৰ ৰিয়েল ইষ্টেট সেইটো বিষয়ে আৰু মই কি ক'ম ভাই চবে জানাই কি সঁচা কি মিছা ক'ত বেছি পইচা সংৰক্ষণ কৰি থোৱা হৈছে এইবিলাক জানাই আৰু তাকে মানে সেইটোৱে ক'ব লৈছিলোঁ যে এতিয়া যদি কোনোবাই আহি কৈ দিয়ে যে বিহু এটা হিন্দু ফেষ্টিভেল হয় আৰু বিহুত তোমালোকে মাছ মাংস যদি বেন কৰি দিয়ে বিক্ৰী হোৱাৰ পৰা চাই ল'বা আৰু তেতিয়া কি হ'ব লাষ্টলি আমি ভিডিঅ'টো চাওঁ এই ভিডিঅ'টোৰ বিষয়ে তাই কিবা কিবি কৈছে তাই অসমৰে ছোৱালী হয় বুলি তাই লিখি থৈছে নাজানো আৰু এতিয়া অসমীয়াৰে ছোৱালী হ'ব Hi, this is Miss Amy. Welcome back to my channel or welcome to my Hi, this is Miss Amy. Welcome back to my channel or welcome to my channel if you're outdated. The only thing that is outdated is my last video, which was 8 months ago. So this better be a banger because today's topic is misrepresentation. মোৰ এজন লগ আছে তাক এজনী ছোৱালীয়ে ক্লাছ 8ত ৰাখি বান্ধিছিলে পাছত ক্লাছ 8ত দুইজন কাপলছ হৈ গ'ল Of Northeast India in Bollywood. So India has 28 states, used to be 29, and 8 union territories, Siklo. But in Bollywood, you won't know that because most films are overwhelmingly set in the Hindi belt of India. Now you might say, mostly Hindi, theek hai sir. Movie hai, movie jaise dekh. But if movies were just movies, Devdas dekh ke log apni nas nahi kaat rahe hote. Now let's look at how things happen. ये जवानी है दीवानी देखि किने उदयपुरत मानुहे सेलिब्रेशन स्टार्ट नकरिले হয় বা মানালি নগল হয় বা তোমাৰ তেনেকুৱা বহুত ধৰণৰ কথা মানে হেৰ কি কয় দিল চাহতা হে চাই কিনে সেই গোৱা ট্ৰিপ মানুহে মানে
ফেণ্টাচাইজ নকৰিলে হয় তো অকল এটা মুভি হয় বুলি ক'ব নোৱাৰা এটলিষ্ট ইণ্ডিয়াত আৰু বহুত কালচাৰেল এফেক্ট পৰে আৰু মুভি এখনে inside of history. When Bollywood first started growing after independence, the focus was on building a national identity. But that national really meant North Indian, especially Hindi-speaking culture. Through the 50s, 60s, and 70s, films like Mother India and Sholay built this template. Gao, Mitti, Mandir, Ma. This was Bollywood's idea of India. The Northeast was already making cinema. Jyoti Prasad Agarwala made Joy Moti in 1935. It was Assam's first film and also one of India's earliest talkies. But when Bollywood was defining Indian cinema in 1950s, they weren't looking east. The Northeast, Assam, Arunachal Pradesh, Nagaland, Mizoram, Manipur, Meghalaya, Tripura, and Insta reel da disa. Okay, sai asu. Madam me fi sai lole Navratri people pagol ho jabo. Take. Insta disa roba sao. Ar dhimane kya pothiam boli koisila nopothiala dekhun. Oh, ৰিনিমা বৰা বা দেখোন কাইলৈ ষ্ট্ৰীমটো হ'ব আৰু ন 8টা পৰা 9টা লৈকে ৰিনিমা বাৰ লগত কথা পাতিম অলপ কোনে দিছা ৰিকুৱেষ্টত আহিছে নেকি হয় এইটোৱে নেকি এইটোতো চাইছোঁ অলৰেডি মানে তোমাৰ সেই আৰু কপিৰাইটছৰ লগত কথা এইটোৱে নেকি অ'কে নমস্কাৰ মোৰ নাম আনিশা চাইকিয়া জুবিন গাৰ্গৰ মায়াবিনী গানটোৰ মিউজিক কপিৰাইটছৰ পোষ্টবোৰ দেখি পেলাই মই ভাবিলোঁ এই ভিডিঅ'টো বনাওঁ উইথ চাম ফেক্ট চেকছ মই US মিউজিক ইণ্ডাষ্ট্ৰীৰ ডিজিটেল ৰয়েলটি ৰাইটছ মেনেজমেণ্ট ডিপাৰ্টমেণ্টত এজ এ স্পেচিয়েলিষ্ট কাম কৰোঁ মানে বহুত টকা আৰু ইন চিম্পল ৱৰ্ডছ মায়াবিনী গানটো ডাক বোলছবিখনৰ এটা গান আছিলে যোনখন 2001ত ৰিলিজ হৈছিলে ইয়াৰে মিউজিক পাব্লিশ্বাৰ আৰু মুভি ডিষ্ট্ৰিবিউটৰ আছিলে প্ৰেয়াৰ ফিল্মছ বোলা নামৰ কোম্পানী এটা চিনেমাখনৰ উইকিপিডিয়া পেজত গীতিকাৰ জুবিন গাৰ্গ হিচাপে লিখা আছে এই এলবামখনৰ এগ্ৰিমেণ্ট নেদেখা লাগে আমি একো কনস্পিৰেচি বিলিভ কৰিব নোৱাৰোঁ কাৰণ ৰাইটছ হোল্ডাৰে যদি নিজৰ মায়াবিনী গানৰ নিচিনা মায়ামিত থাকে ও ভাই তেন্তে আৰু টকা ইমান পপুলাৰ ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ভালকৈ সংৰক্ষণ কৰাই নাই তেনেহ'লে ফেন্স বা আন কোনোবা যাৰ ওচৰত অৰিজিনেল মাষ্টাৰ্ছটো আছে তেওঁলোকে এই গানটো পাব্লিক ডিষ্ট্ৰিবিউটৰ থ্ৰু দি আপলোড কৰিব পাৰে ডিজিটেল ষ্ট্ৰিমিং প্লেটফৰ্মছবোৰত যদি অৰিজিনেল প্ৰেয়াৰ ফিল্মছ কোম্পানীটো ডিজলভ হৈ গ'ল তেতিয়া বেলেগ পদ্ধতি আছে ৰয়েলটি ডিস্পিউট ৰিজলভ কৰা যদি এগ্ৰিমেণ্ট বনোৱাই নাছিলে তেতিয়া ৰিজলভ কৰিব পাৰি তেতিয়াও এতিয়া প্ৰশ্ন হ'ল সেই গানটো ডাগ বোলছবিখনৰ ৰাইটছৰ আণ্ডাৰত পৰে নে জুবিন গাৰ্গ এজ এ ৰাইটাৰৰ আণ্ডাৰত পৰে নে মিউজিক লেবেলৰ আণ্ডাৰত পৰে গানৰ ৰয়েলটি ৰেভিনিউজ অহাৰ ষ্ট্ৰীমছ বহুত বেছি কম্পজিশ্যন ৰয়েলটি বেলেগকৈ আছে চাউণ্ড ৰেকৰ্ডিং ৰয়েলটি বেলেগকৈ আছে পাব্লিক পাৰফৰ্মেঞ্চ ৰয়েলটি আণ্ডাৰ ব্লেংকেট লাইচেঞ্চ আছে আৰু বহুত ইণ্ডিয়ান মিউজিচিয়ানছখিনিয়ে নিজৰ ৰাইটছখিনি নাজানে ভালকৈ আৰু সেইটো একো ডাঙৰ কথা নহয় কাৰণ মিউজিচিয়ানৰ কাম ক্ৰিয়েট সেইটো মেনেজাৰ লেবেল যাৰ লগত চাইন আছে তেওঁলোকৰ দায়িত্ব হয় মষ্টলি মই ভাবোঁ আৰু যদি তোমালোকে সুখী খাব নাই বিচৰা আৰ্টিষ্ট এজনক তো তুমি মানে আৰ্টিষ্টে অবভিয়াছলি এইবিলাক বস্তু নাজানিব বিকজ বহুত লিগেল হয় বহুত কমপ্লিকেটেড হয় তো যোনজন মেনেজাৰ হয় বা যোনজনে লিগেল বস্তুবিলাক চাই আছে বা লেবেল হওক তেওঁলোকে এই বস্তুবিলাক ট্ৰান্সপেৰেণ্টলি আৰ্টিষ্টৰ লগত কথা পতাটো ভাল বুলি মই ভাবোঁ বাট দেন অবভিয়াছলি প্ৰেক্টিকেল ৱৰ্ল্ডটো বহুত ডিফাৰেণ্ট তেওঁলোকে বিচাৰিব যে যিমান পাৰোঁ তোমাৰ পৰা সুখী খাওঁ আৰু হোৱা হয় লিগেল কামবিলাক মেনেজাৰৰ কাম হয় চ' ৰিচ আউট টু মি ধন্যবাদ ইমানে অ'কে ঠিক আছে এইটো চাওঁচোন makes up 8% of India's total population. That's roughly 112 million people. Based on India's 2024 estimated population, to put that in perspective, that's more than the population of countries like Egypt or Philippines. So there's ignorance. Part of it was geography, but part of it was also messy politics. Chicken's neck mane hair, horu batata ase jate northeast la ahibo pare. The integration of northeastern states in India was really messy and incomplete. Nagaland signed a 9-point agreement in 1947 for autonomy, which later fell apart, sparking the Naga Rebellion and the introduction of Armed Forces Special Powers Act 1950. Manipur had a functioning elected assembly in 1948, but that was dissolved in 1949 when the Maharaja was forced to merge with India under controversial circumstances. Controversial circumstances, tai nokole dekhon okay. Basically here mane kenekoi India's government Manipurok nijor logot anile tenokwa dhoroner kotha. Saw a devastating famine in 1950s, and when Delhi's response was inadequate, anger turned into the Mizo National Famine Front, which later became a separatist movement. Mane northeastok bahut agor pa ignore kori thoka hoisile aru এতিয়া হয় নেকি নৰ্থ-ইষ্টক ইগনোৰ কৰিছে নেকি দিল্লীয়ে কৰিছেও কৰা নাই বুলিও ক'ব পাৰি কাৰণ তোমাৰ মণিপুৰৰ ইস্যুটো সলভ হোৱা নাই তাৰ পৰা আৰু বাকি ইনভেষ্টমেন্টছ আহি আছে ইনফ্ৰাষ্ট্ৰাকচাৰ ভালকৈ বনা নাই বুলি কম বনিটো আছে ডেফিনেটলি ভালকৈ প্ল্যান্ড ৱেট তাৰপৰা তোমাৰ
ট্ৰেফিক নহ'বলৈ তেনেকুৱা ধৰণৰ বস্তুবিলাকৰ ইমান এটা গুৰুত্ব নাই দিয়া মোষ্টলি কেনেকৈ এইখিনি মাটি লৈ এইখিনি মাটিত কেনেকৈ উপাৰ্জন কৰি ইয়াৰ পৰা পইচা আমি উলিয়াব পাৰোঁ সেইটোহে হৈ আছে বুলি মই ভাবোঁ তো নেগলেক্ট কৰিছে নে নাই কৰা এইটোতো বহুত বস্তু চাব লাগিব আৰু This led to the 1966 Aizawl bombing. This was the only time when Indian Air Ghanibhuti has a good point. North East mostly funding তেওঁ মানে Ghanibhuti কৈছে যে মই তো চাব লাগিব but then China ওচৰত আছে কাৰণে funding মিলা হয় বুলি কৈছে bombed its own citizens. Tripura's demographic shifted drastically after invasion, turning the indigenous population into a minority in their own state. Instead of being integrated, the region was treated as sensitive, border territory, and other. And that showed up in films as complete silence. By the 80s and 90s, Bollywood went full NRI mode. DDLJ showed London, obviously. Kabhi Khushi Kabhi Gum had UK mansions, Ho had New York, Punjab and Gujarat. Sab Shah Rukh Khan koise mane no. If they had the time to film Shah Rukh Khan in mustard fields in London, they had time to send one camera to Shillong. From the 1950s to 1970s, correct. There was zero Northeast presence except Danny Denzongpa from Sikkim, who began his career in 1971. But only Delhi blame korile nohoba amar local leader bu bahut corrupted. Kun nohoy. Tumi jonjon তুমি যাক ভোট দিবলৈ যাম বুলি ভাবিছা তেওঁৰ হিষ্ট্ৰী অলপ চাই ল'বা কেনেকৈ কি কৰিছে was mostly cast as a villain or a foreigner. The 1990s brought rare tribal background characters in films, always unnamed or without context. The irony is thick because while Bollywood ignored the Northeast, the region's own filmmakers were... কিবা স্ত্ৰী মুভি খনতো কিবা নাই কৈছিলে নেকি কিবা আজ তো মাদ্ৰাসী লে আয়ে কাল তো চিংকি আসামী লে আয়েগা নেকি এনেকুৱা ধৰণৰ কিবা এটা কমেণ্টটো আছিলে নেকি বেয়া মানুহে বেয়া হাঁহিছে আৰু নৰ্থত হা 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 কি ধুনীয়া জোক মাৰিছে বুলি world class cinema. Zanu Barua from Assam was winning national awards throughout the 80s and 90s. And his Halotia Sorai Baothan Khai won the Silver Leopard at the Locarno International Film Festival. Aribam Shyam Sharma from Manipur screened at Cannes in the uncertain regard section. But their work never crossed into mainstream Bollywood. It was only in the 2000s that Bollywood started showing the Northeast, but in a very limited way. The 2000s saw the rise of the Northeast face for visual diversity in songs and ads, but still no lead roles. Sports biopics like Mary Kom or Akhoni tried to spotlight Northeast. Akhoniখন ইমান বেয়াও নাছিলে ভালে মুভি আছিলে চামিন বুলি কৈছিলে ভেৰিয়া মুভি তাকে Eastern lives. Even in Mary Kom, Priyanka Chopra was casted as the lead role instead of any Manipuri actress. Let's make a film about representation without representation. এটোৰ বিষয়ে মই এটো ভাবো যে মানে এগেইন ইট কামছ টু যে যদি মেৰী কমৰ মুভিখন প্ৰিয়ংকা চোপ্ৰাই নকৰা হ'লে তো ইমান এটা ডিষ্ট্ৰিবিউশ্যন পালে হয় না বা ইমান মানুহৰ ওচৰত গৈ পালে হয় না বস্তুটো মানে যি মেছেজ তেওঁলোকে সেন্ড কৰিব বিচাৰিছে বা মুভিখন হেতু ভাবিবলগীয়া কথা ফ্ৰম এ কমাৰ্চিয়েল পইণ্ট অফ ভিউ ডেফিনেটলি মণিপুৰী এক্ট্ৰেছ কাষ্ট কৰিব পাৰিলে হয় বাট তেনেকুৱা মণিপুৰী এক্ট্ৰেছ আছেনে যাক মানে অল অফ ইণ্ডিয়াই চিনি পায় বা গ্ল'বেলি এটা ৰেকগনিশ্যন আছে সেইটো তুমি ভাবিব লাগিব Ashram, an actress from Manipur itself, questioned this casting decision. A girl from Northeast should have been cast to ensure authenticity, is what she said. Even Priyanka Chopra কিন্তু ভালকে দেখাইছিল ভাল মেছেজ দিছিলে নৰ্থ ইষ্টক লৈ ওকে মই চোৱা নাই চাব লাগিব তেওঁ কিবা আৰু এখন মুভি আহি আছে নেকি এতিয়া থামা বুলি ই আছে নেকি আয়ুষ্মান খুৰানা problematic nature of the casting. There was also a lot of cultural context removed from the film, which turned it into any generic sports film. Films about insurgency or terrorism set in Assam or Manipur use the region as an exotic danger zone, not a place where ordinary people live. Even films like Chak De India that included northeastern characters with potential often made punchlines rested on their ठीक है सर भारत के सबसे पूर्वी कोने से भी प्लेयर आए हैं मेहमान हो हमारी वेलकम आप अपने देश में मेहमान बनके खुश रहेंगे डैम differences instead of their hockey skills. And this one is my personal favorite. In 2 states, when the mother finds out that his girlfriend is South Indian, this is what she says. मैंने ऑलरेडी एक अच्छी और एजुकेटेड लड़की ढूंढ ली है ना मां हां पर होते मद्रासन है ना तू कल तू कहेगा किसी उड़िया आसामी कुड़ी नाल ब्याह करना है ऐसे थोड़ी होता है ओ डैम एना क्या क्वेश्चन है Implication is clear. Even cross-regional Indian relationships are more acceptable than bringing home someone from Northeast. The Anek dilemma. So the film Anek, directed by Anubhav Sinha, starring Ayushmann Khurrana, was significant for being the first mainstream Bollywood film to center a northeastern story with a major star and substantial budget. Critics noted that Ayushmann Khurrana's character had a mainland savior complex, set in an mainland savior complex. যে মানে আমাৰ এৰিয়াখিনি আমাৰ বৰ্ডাৰৰ ওচৰত থকা নৰ্থ ইষ্টাৰ্ণ ষ্টেটছবিলাক একচুৱেলি মানে তোমাৰ টেৰৰিজমৰ হাব হয় বা ইয়াত অকল মানে মিছনছ কৰিবলৈ আহিব পাৰি আমি দেশখন বচাবলৈ মানে এই এৰিয়াখিনিত অকল মানে সন্ত্ৰাসবাদী বুলি কয় নেকি তেওঁলোক থাকে সেই আৰু আগতেতো চাউথৰ ৰিপ্ৰেজেণ্টেশ্যনো বহুত বেয়া আছিলে দেন চাউথৰ ফিল্মছৰ ক্ৰেজ চাই মিল্ক কৰা আৰম্ভ দিছে ভাই কোনালে বুজি পাইছা মানে বস্তুবিলাক ডেফিনেটলি নৰ্থ ইষ্টৰ পৰা ওলাব ডেফিনেটলি ফৰ চিয়'ৰ খালি মিল্কটো কৰিব দিব পাৰিব নালাগে আৰু সেইকাৰণে মই কৈছোঁ একতা কাপুৰে জুবিনদাৰে বায়'পিকটো বনাব নালাগে
Which state? Like if you have watched the movie, you will understand. The location is actually Nagaland, but entire problem mein blanket phek diya hai. In Arunachal, the major problem that usually comes up is China breathing down their neck. So that is a problem that is specific to Arunachal. But for Nagaland, for many years, insurgency was a problem. The film's location is very vague. Only Northeast is mentioned. Lumping the diverse region into one generic zone is part of the problem. So what is the real world cost of all this? When Ladakh appeared in Three Idiots, tourism spiked. Ye Jawani Hai Diwani turned Udaipur into a wedding hotspot. Oh, correct. It inspired a wave of Europe solo trips. Pop culture doesn't just entertain. তাকে ভাই ডেফিনেটলি মই আগতে মই আই হেভেন্ট ডিস্কভাৰ্ড হাৰ মানে তো ভিডিঅ'টো চাই ভাল লাগিলে কথাখিনিও ভাল কৈছে It attracts attention, investment and even policy. When Northeast is missing from cinema, it becomes even easier for the rest of the country to overlook when floods hit, when roads collapse or even when conflict arises. জুবিন দাও কৈছিলে যে মানে যেতিয়া তোমাৰ আজ तक ने কোনবা এটা নিউজ চেনেল আহিছিলে কৈছিলে যে यहाँ पे आज इलेक्शंस है इसलिए आप लोग आए हो लेकिन जब फ्लड होता है तब आप सवाल करने नहीं आते हो या फिर आप लोगों की बातें सुनने नहीं आते हो Clear. She is a model in Mumbai, okay. People from Northeast have always contributed massively to nation building. Soldiers from Assam Regiment and Naga Scouts fought on the front line. ৰিনিমা বৰাৰ যোনটো ভিডিঅ'টো চাই থাকোঁতে আমি কথা পাতিছিলোঁ যে মানুহে কয় মানে সেই যে তললৈ টানি আনিব বিচাৰে তো সেইটোৱে মই মানে আকৌ ৰিপিট কৰিছোঁ যে তাই মুম্বাইত আছে হয় না মুম্বাইত মডেল হয় মুম্বাইত বহুত মানুহ লগ পাইছে যোন অসমৰ বিষয়ে নাজানে বাট শ্বি ইজ এডুকেটিং দেম ইন দ্য ৰাইট ৱে তো ডেফিনেটলি সেই প্ৰিভিলেজ যেতিয়া পায় কোনোবাই সেই প্ৰিভিলেজটোক যদি ভালকৈ ইউজ কৰে তেতিয়া সেই তলৰ মানুহখিনিকো আপলিফ্ট কৰিব পাৰে So that's a good thing, man. In 1962's India-China war, the region has been a consistent source of army and paramilitary recruits. Some of India's greatest athletes come from here. Assam's tea plantations and oil wells have fueled the country's economy for over a century. For sure. Yet none of this nation building gets reflected in popular culture. But the violence is real. On January 29, 2014, Nido Taniam, a 19-year-old student from Arunachal Pradesh, was beaten to death in Delhi after shopkeepers allegedly began mocking his ethnic origin and East Asian physical features, calling him chinky. The hashtag killed by racism trended. But Nido's case wasn't 2014 to hashtag trend koisle niki okay isolated. Indian YouTubers have a new formula for more views. Oh dekhiba tumi north pra jun black YouTubers ahe north east chole taba north east swalik thumbnailot bhorai kine bea views uthai ase aru manu bilage pogla nisna ke sai ase eta kor manu ki manu bhai ebilak. When COVID-19 hit, the racism intensified. One of my own friends came up to me and told me that she was spat on in Delhi after being called corona. Delhi has been identified as the worst offender among metro cities for Delhi. Honestly, it was a really good experience for me. 2.5 years, almost 3 years. More kind of bad experience. But then, whenever I talk to my female friends, female colleagues, especially those who are northeast of Goise, they are story bila hunile mane tumi bhoy khai jaba bhai. Racial discrimination against people from Northeast. A 2020 NHRC study found that 81% of Northeast students in Delhi face racial discrimination. 81%. That is not a small number. Stories. And I'm assuming mane out of mane no basis, but then female or lower eto bahut besi hoy. Karon Delhi t manhe bhabe, oh they are easy. লাহে লাহে কথা পাতো ন আমি লাহে লাহে ধুনীয়াকৈ কথা পাতো ইমান উগ্ৰ নহয় তো এনেকৈ কথা পাতিলে ভাবে কি অঁ এহেঁতি ইজি টাৰ্গেট হয় এহঁতক মানে আমি জোকাব পাৰোঁ এহঁতৰ লগত আমি আলবাল কৰিব পাৰোঁ আৰু দে ৱণ্ট স্পীক আপ মানে সেইকাৰণে মষ্টলি তুমি কোনখন কলেজত পঢ়া মই DCSE দিল্লী কলেজ অফ আৰ্টছ এণ্ড কমাৰ্চ ইউনিভাৰ্চিটি অফ দিল্লীতে পঢ়িছিলোঁ বাট মোৰ লগত দিল্লীত আজিলৈকে বা ইণ্ডিয়াৰ এখনো পাৰ্টত মোৰ লগত আজিলৈ ৰেচিজম হোৱা নাই তো এইটো মই মিছা কৈ কিনে মই মানে চিম্পেথি গেইন কৰিব নোৱাৰোঁ লাষ্ট 5 মিনিট তোমাৰ কথা ক'বা অলপ অঁ ডেফিনেটলি ক'ম ডেফিনেটলি সেই আৰু মানে মই ৰেচিজম ফেচ কৰা নাই কলেজো মই কিবা 3 বছৰত কাৰণ ক'ভিডো আছিলে ফাৰ্ষ্ট ইয়াৰ তাৰপিছত 14 দিন অকল গৈছোঁ কলেজ তো ন' চান্স অফ ৰেচিজম বাট দেন যিমান মানুহৰ লগতো মষ্টলি এইটো কাৰণেও হয় যে ইয়াৰ পৰা মানুহ যায় এণ্ড দেন আই ডণ্ট থিংক ভালকৈ হিন্দী কয় বা মানে আমাৰ মানুহে হিন্দীটো ক'বলৈ অলপ এটা একচেণ্ট থাকে বা অলপ সংকোচ কৰিব পাৰে সেইটো কাৰণে চাগে তেওঁলোকে পটককৈ পইণ্টছ পাই যায় যে অঁ এহঁতৰ এগেইনষ্টত আমি ৰেচিজম কৰিব পাৰোঁ এহঁতক মানে আমি অলপ কি বুলি কয় ইনকে সাথ মতলব इनका मजाक बना सकते हैं बेसिकली मजे उड़ा सकते हैं বুলি কয় হে আৰু তো মোৰ লগত তো হোৱা নাই বাট দেন মই বহুত শুনিছোঁ ইনচিডেণ্টছ এণ্ড শ্বকিং আৰু
exists, platforms don't. Actors from Northeast India who have entered Bollywood face a fundamental struggle. আৰু at least we speak Hindi unlike people from south we don't want to. হা তুমি যদি হিন্দী ক'ব নাজানা হেতু কোনো লাজৰ কথা নহয় কোনোবাই ইংলিশ ক'ব নাজানিব পাৰে কোনোবাই অসমীয়াও ভালকৈ ক'ব নাজানিব পাৰে বাট দেন তেওঁলোকে যদি হেতু এনেকুৱা এটা জায়গাত থাকি আছা য'ত majority of the people speak that tongue আৰু তুমি যদি শিকিবই নাই বিচাৰ কৈছা যে মই কিয় শিকিম এটাৰ ল্যাঙ্গুৱেজ মই এটাৰ কালচাৰ কিয় শিকিম এটি যি কৰে কৰি থাকক হেতু অলপ মানে অলপ প্ৰবলেমেটিক হৈ যায় বস্তুটো হয়নে অলপ ইগনোৰেন্ট হৈ যায় people are asked their titles before giving rent definitely bhai are আমি যেতিয়া কলেজত পঢ়ি আছিলো চাৰিজন লগৰ আছিল হা মই দুজন দীপক আৰু এজন মুশাৰফ very good friend of mine আমি স্কুলৰ পৰা একেলগে 11 12 কৰিলো কলেজতো দিল্লীত মানে চাৰিজন একেলগে পঢ়িব গৈছো তাৰ পৰা আমি ৰেন্ট সেন্ট চালু ঘৰ চৰ চালু আৰু ঠিক আছে সব ঠিক আছে তাৰ পৰা আমাক কল কৰি কয় তোমাৰ মানে যে आप लोग अपना आईडी भेज दो और फिर हम वेरिफिकेशन पुलिस वेरिफिकेशन करवा के फिर आपको मतलब रेंट एग्रीमेंट दे देंगे मतलब बढ़िया ठीक है बेया चिल কৰি আছো আৰু তাৰ পৰা কি হল আমি আধাৰ কাৰ্ড কেটা পঠালো তাৰপৰা 1 ঘণ্টা পিছত কল আহে 1 घंटा बाद कॉल तो आई से कैसे अच्छा आपने बताया नहीं वैसे क्या बताया नहीं आपको कैसे कि आप में से ये मुशर्रफ भी आपके साथ ही रहेगा क्या बोली वैसे हाँ साथ ही रहेंगे हम 4 बंदे सो समझ रहे ना आप बोली वैसे मैं क्या और ये स्पीकर আছে হি লিটাৰেলি মোৰ ওচৰত থিয় হৈ আছে শুনি আছে কথাখিনি হিও বুজি নাই পোৱা মই বুজি নাই পোৱা আমাৰ দুজন লগৰে বুজি নাই পোৱা কিবা হৈ আছে কাৰণ অসমত আমি কেতিয়াও তেতলাগে এইবিলাক ফেস কৰা নাই নিজে रेंटत घरों बिचार ना दिया सुन बारू बट देन कैसे आप समझ रहे हो ना देखिए मेरे को कोई प्रॉब्लम नहीं है लेकिन शायद लैंडलॉर्ड आपको ये प्रॉपर्टी नहीं दे सकती अमुक तमुक कैसे हमें कैसे आप सीधे सीधे बताइए क्या हुआ कुछ आईडी में इशू है अंदर मतलब एज का इशू है पैसों के लेकर कुछ इशू है बोले हुरीसो वैसे मतलब एक अली है ना आप लोग के साथ तो वो नहीं देंगे बोली आयो जेटा हुनीसु फॉर द फर्स्ट टाइम माने लाइफत obviously এনেকুৱা আগতে মানে আমি এটলিষ্ট মই যত থাকো বা আমি যত থাকো বা অসমতো এনেকুৱা ইস্যু বহুত কম দেখিছো বা মা দেউতাৰ পৰা আমি হিন্দু মুছলিমৰ কথা বহুত কম শুনিছো আগতে এটো যেটা ফাৰ্স্ট টাইম শুনিছো আৰু মুশাৰফ লগত থিয় হৈ আছে হি যেটা শুনিছে মানে আমি বখলাই গৈছো মানে এটো কি বস্তু ভাই তাৰ পাছৰ পৰা এটা দুটা তিনটা চাৰিটা পাঁচটা মান ঘৰ চাইছো এটাটো আমাক দিয়া নাই not because we are bachelors হেতু এটা ইস্যু হয় ব্যাচেলাৰ্স হোৱাৰ কাৰণে ইস্যু নাই বাট দেন এজন মুছলিম মানুহ কিয় থাকিব হেতু ইস্যু তাৰ পৰা লাষ্টত গৈ বাৰু এজন মানুহে আমাক দিলে ৰুম আৰু তেওঁ একচুয়ালি মানে পুলিচৰ কিবা হাই পজিশনত আছে তেওঁ কৈছে ভাই ইসে কি ইস্যু হৈ सकता আমি তাছত হুদিব স্টাৰ্ট কৰিলো মানে যে মই ক'ব ধৰিলো যে আমাৰ লগত মুছলিম ল'ৰাজন থাকিব পাৰিব নি তো দাদাজনে কৈছে हां इसमें क्या प्रॉब्लम है आप तो मुस्लिम हो हिंदू हो सिख हो उससे मेरे को क्या मतलब हां बस घर तबाह मत करना घर तोड़फोड़ मत करना अच्छे से रहना बोले कैसे और बढ़िया मजा आ रहा Indians have no trust in others. মই এবাৰ দিল্লী আহোতে কাৰোবাৰ পৰা ফোন খুজোতে হি মোৰ পাছপৰ্টত ফটো ললে whereas চাইনাত মোক লগালগ হেল্প কৰিছিলে সেম সিচুৱেচনত হেতু তোমাৰ এটা ইনস্টেন্স লৈ কিনে তুমি জেনাৰেলাইজ কৰিব নোৱাৰা বাৰু বাট দেন হা আমিও দিল্লীত বহুত পৰা ফোন লৈছো বহুত পৰা কল কৰিছো একো প্ৰবলেম হোৱা নাই ইট ডিপেন্ডস অন ইন্ডিভিজুৱেল এক্সপেৰিয়েন্সেস আৰু টিয়াৰ 1 সিটিজৰ মানুহ বেছি বুশি এক্ট কৰে not gonna lie উফ of being seen as ordinary Indians. Lynn Rasharam had criticized Bollywood's tendency to cast actors with Asian features and stereotypical roles. Even I went for a shoot and I was casted as the Northeastern girl, but when I went to the shoot, they were like, you don't look Northeastern enough. She says, you don't look Northeastern enough. Bro, what the fuck does a Northeastern look like? Do I look like a fucking Northeastern to you? Come on, man. In our Indian films, we are playing Indonesian roles, waitresses, Koreans and other characters, but not an Indian. Diversity would make it insulting. Andrea Taryang experienced this in Pink. While the film was groundbreaking, her character was a token, there to highlight racial discrimination. She was the one racially abused, reducing her character to a symbol rather than a fully realized person. So why does... Very important কথা কৈছে ৰে আৰু যে নৰ্থ ইষ্টৰ বিষয়ে বা নৰ্থ ইষ্টৰ মানুহৰ বিষয়ে যদি কথাও পাতিব লাগে তেওঁলোকক ইস্যুটো বনাই দিয়া তেওঁৰ এৰাউণ্ডত মানে ষ্টৰীটো হ'ব নৰ্থ ইষ্টৰ পৰা মানুহ এজন যে ইন্ডিভিজুৱেলিষ্টিক মানে ষ্ট্ৰং ক্যাৰেক্টাৰ এটা হ'ব পাৰে হেতু বলিউডে এতিয়ালৈকে শিকাই নাই আৰু শিকিবও নিবিচাৰে চাগে তো হে আৰু যদি নৰ্থ ইষ্টাৰ্ণ ক্যাৰেক্টাৰ আছে আইদাৰ তেওঁলোকৰ ওপৰত তোমাৰ এই চিংকি জোকস বিলাক মাৰিব বা তেওঁলোকক এটা মানে বহুত ভুগি থকা ক্যাৰেক্টাৰ এটা বনাব যাতে জাস্টিস লাগে তাতকে বেছি নোৱাৰে মানে ষ্ট্ৰং ক্যাৰেক্টাৰ এটা হ'ব পাৰে হেতু ভাবিব নোৱাৰি মানে
Does Bollywood do this? Why? Several factors contribute to this. Mainland Indians bro bear obsession with East Asians. Obviously, because মই যোনটো ক'লো, because they think we are easy. আমি ভালকৈ কথা পাতো, লাহে লাহে কথা পাতো, সবক ভদ্ৰভাৱে বিহেভ কৰো, কাৰণ আমি ইজি। নৰ্থ ইণ্ডিয়ানতো সেইটো কালচাৰ নাই ন, তো হে আৰু। Representation gap, distance and cost. It's cheaper to shoot in Punjab or Gujarat than transport crew to remote Northeast locations. Producers think that Hindi-speaking audiences won't relate to Northeast stories, but good storytelling transcends geography. Absolutely. Few writers or directors from Northeast get budgets or platforms for authentic storytelling. Industry networks. Bollywood remains dominated by certain regional networks or film families, making it harder for outsiders to break in. So what is exactly missing? Normal life. Everyday culture, weddings, festival, food, fashion, almost never makes it to the screen. What's missing is stories where Northeast is just normal life. A romantic thriller in Imphal, a family drama in Kohima, a detective thriller in Shillong. Stories where Northeastern people... A detective thriller in Shillong, oh bhai. Eto jodi hoy, oh bhai ki moza libo. Moi jeta Shillong goisu recently. Moi to trip tut goislu, koa naslu got goisu. Shillong goislu bondhu ejonor ghorat. Tate তেওঁৰ যোনটো মানে ঘৰ হয়, উফ, stairs and all, ভাই, it would be an amazing thriller মানে। বেয়া মজা বনিব পাৰে আৰু। জেগা লৈ নহয়, but then মাথাত আহিলে আৰু এটো। But for people. Ask an average Bollywood fan to name one movie from Assam or Nagaland, they will be blank. And of course, Bollywood isn't the sole cause of racial discrimination, but it has a huge impact to change things. Right. So if Bollywood won't show it, we have to do it. Shillongor horror movie বনাব পাৰি। You should check out films like Village Rockstar, that was India's official Oscar entry. It is a miracle that is created with barely any crew. Amis, which is again an Assamese film made in Absolutely brilliant movie. 2019. It is a love story, but it's nothing like what you're expecting. Bulbul can sing. Another Rima. মই নিজৰ কলেজৰ লগৰবিলাকক দেখাইছিলোঁ আমিছখন over Google Meet. আহি চাই মানে কোৱাই কৈছে আৰু অসমীয়া মুভি এনেকুৱা দেখুৱা ভাই, কি কৰি আছা? Film that featured in Toronto ৰুকো জৰা, সব্ৰ কৰো। And won the national award for the best Assamese film. Right. Smoking Barrels. Manipuri film. It's an ambitious film made by Sanjay Dev, covering wildlife crime and insurgency. Loktak Lake MB. It's a Manipuri national award winner set on the floating Loktak Lake. Crossing bridges, Arunachal Pradesh. Even streaming platforms are starting to notice. For example, Patal Lok on Prime Video included a nuanced Manipuri subplot showing a migrant life without cheap jokes. So what can actually be changed? Cast Northeastern actors as কথা নদী, oh absolutely, বেয়া ধুনীয়া মুভি। as Indians, not foreigners. মাহঁতৰ লগত চাব গৈছিলোঁ। Northeastern writers and crew for authentic stories. Set films in Northeast without making them about conflict. Normalize Northeastern culture like we normalize Punjabi weddings and Gujarati garbas. So the next time you watch an all-India Bollywood film, pay attention to what's missing. If one whole region is erased, people grow with no sense of diversity. Because until we demand stories from every corner of India, we are living in a crop version of our own country. Thanks for watching. If I mispronounced something, I'm extremely sorry. Comment if you have any observations of your own. It took a lot of effort to make this video because pehle mera Surely, phone surely. kharab hua, phir mera mic kharab hua, aaj mera light kharab hua. Comment if you like it. And if you don't like it, then also comment because we will fight. ऐसा मत करो मेरी जान, लाइफ में कुछ अच्छा करो। Subscribe if বেয়া মজা ভাল লাগিলে বে। Not in Bollywood's defense, they get every part of India wrong. Bollywood tries so hard to sympathize Northeast. Like, dude, we don't need sympathy. Just represent us as normal people of this country. That's it. Eitwe. Take. Adil Hussain only actor, huh? Absolutely. Adil Hussain, sir, is a genius, amazing actor. Beya movie to তেওঁৰ acting stand out কৰে আৰু যেতিয়াই মানে তেওঁ ক'বাত থাকে হেতু চাবলৈ মানে মন যায় আৰু মনটো বহুত বস্তু যায় দিয়াচোন বাৰু বাট দেন হে আৰু ভাল লাগিলে ভাবিছিলোঁ 1 ঘণ্টা গেম খেলো নেকি বাট দেন ষ্ট্ৰীমত গেম খেলো জানো কিবা হৰৰ গেম এটা খেলিব পাৰি ন কেতিয়াবা বা হে দিনাখন যেনেকৈ WWE খেলিছিলোঁ লগৰ লগত তেনে খেলিব পাৰি ফিফাটো খেলিব মন যায় বাট দেন ফিফা মই ভালকৈ ফুটবলটো বুজিয়ে নাপাওঁ তো খেলিব নোৱাৰি ভাই Best places to visit in the Northeast. This is my bucket list for Northeast. Tell me, places I want to go to or I have been to. But if you were to choose, or if people from our viewers were to choose from Assam, Kaziranga or Majuli Island? Kaziranga or Majuli Island. Tumalage ki choose koriba? I would choose Majuli. Karon tate bahut history ase, bahut culture ase. Aru tar manu mane মাজুলীৰ মানুহৰ লগত কথা বতৰা পাতি তেওঁৰ লগত থাকি তেওঁলোকৰ জীৱন মানে তেওঁলোকে যেনেকৈ থাকে খায় সেইবিলাক মই যেতিয়া দেখিলোঁ সৰুতে গৈছিলোঁ বাট দেন ডাঙৰ হৈ কিনে যেতিয়া এবাৰ গ'লোঁ বহুত বস্তু মানে বহুত কিবা মনটো ভাল লাগিলে আৰু তো মই মাজুলী চুজ কৰিম যদি কাৰোবাক ক'বলৈ হয় আৰু both are very good I would say Majuli for the culture oh damn Majuli Okay in Meghalaya I've been to Cherrapunji নে Mawlin Nong মই Mawlin Nong
যোৱা নাই চেৰাপুঞ্জীও যোৱা নাই মই শ্বিলংলৈকে গৈছোঁ অকল ইয়ে ৰাম বাট আই থিংক নাজানো আৰু মেবি মালিনলং আই থিংক মালিনলঙে হয় ন যে তোমাৰ চাই লওঁ বাৰু চেৰাপুঞ্জী So we don't call it Cherrapunji. If you're indigenous, we call it Sora. Oh, That is Sora, original word, yes. Sora. Okay. But Malinong is very good, but they're very close by. I would also say go to Lightlum. Okay. And in Garo Hills, go to... Lightlum to এটা বহুত ক্রাউডেড হৈ গৈছে বহুত মানুহ যায় ফ্যামিলিজ কিবা আমি এবাৰ যেটা গৈছিলো মানে ফাৰ্স্ট আৰু তাৰপৰা কোনো মানুহ নাই আমি চাৰিজন অকল বেয়া ধুনীয়া ভিউ সব এবাৰ গৈছো দোকান চুকান লাগি গৈছে মাইকী মানুহে চিঞৰি আছে মতা মানুহে হাল্লা কৰি আছে বাচ্চা কান্দি আছে কি হৈ আছে ভাই মানে বেছি দেৰি থাকিবই নোৱাৰিলো তাত I think Balpakram. In Garo Hills, you should go to Balpakram. Okay. Jampui Hills? Oh damn, Tripura মই এবাৰো যোৱাই নাই গম নাপাওঁ Jampui Hills is beautiful, but I would suggest go to Unnakoti. Unnakoti, where the carvings are there. Unnakoti. The caves, no? Yeah, the caves. Or also, you should go to Montang. Montang is a beautiful place. So I wanted to go and आपको थोड़ा सा हटके बताएंगे. So caves, I'm a bit claustrophobic, so I was a little worried. Unnakoti is these carvings, 8th century carvings, where you have pictures of goddesses and gods. You should... Oh shit, এটো ANI হয় নেকি? Oh ভাই, এটো ভিডিও চাব নোৱাৰি. Sorry, my bad. ANI হয়. তেওঁলোকৰ 2 সেকেন্ড ইউজ কৰিলেও তেওঁলোকে কপিৰাইট লগাই মানে 10 লাখ টকা তাৰপিছত বসুলি কৰিবলৈ কল কৰিব বাদ দিয়া এটো চাব নালাগে আমি কোনবা অসমীয়া ক্ৰিয়েটৰ বনোৱা কি অৱস্থা চাম পাছত damn bro ANI come on man hi Mr. Unknown কি খবৰ তাকে ষ্ট্ৰীমটো এন্ড কৰো বা গেমও খেলিব পাৰি অলপ গেম যদি খেলো মিছিমিৰ মই সাবস্ক্ৰাইব কৰি লবে তাই আৰু ভিডিওছ খিনি চাম ভাল লাগিছে sure you are I'm subscribed now okay গেম খেলিবলে GTA আছে GTA এটা মিশন খেলো and then we'll end the stream হা অলপ খেলিও মন গৈছে তোমালোকে চোৱা বাকি কিবা এটা অলপ মানে আমি কি কয় মোৰ লগৰ বিলাক আমি এটা টাইপিংৰ লগত অবসেশন আছে Do you think Pritam is the best composer to use Arijit Singh's voice? ইমানটা মই ৰিসাৰ্চ কৰা নাই হা এটো বিষয় তোমাৰ নাজানো 1 hour কেনেকে গল গমে নাপালো ভাল লাগিল বলে ও ড্যাম ভাল আমি টাইপিংৰ লগত অলপ অবসেসড আছো হা তো আমি মাংকি টাইপ খলো আৰু মোৰ বন্ধু শিলঙৰ বন্ধু তেওঁ এটা বহুত ধুনিয়া বহুত মজা কিবোৰ্ডটা লৈছে মানে 6500 নে কিমানৰ হয় হা obviously বহুত দামী হয় বাট দেন তাৰ যোনটো ফিল হয় তুমি যদি এটা ক্লিক এটা টাপকে মাৰা উফ অ্যামেজিং ফিল মানে তো আমি টাইপিংৰ কৰি থাকো তো হাইয়েস্ট মোৰ 120 সামথিং আছিল আজি ট্ৰাই কৰি চাও and then আমি ভাবিছো মানে কিবা এটা কম্পিটিশন যদি পাতিব পৰা যায় গুৱাহাটীত বা অসমত বেয়া ভাল লাগিব মানে সো ইট জাস্ট ফৰ এন্টাৰটেইনমেন্ট বা obviously তোমাৰ টাইপিং স্পিডে তোমাক বহুত বস্তু হেল্প কৰিব পাৰে কোনবাই কৈ আছিল বেংকৰ চাকৰি এপ্লাই কৰিলে ইমান ফাষ্ট টাইপ কৰ মই কৈছো ঠিক আছে ভাই অকল টাইপ কৰিলে তো নহয় আৰু মাথাত ঘিউ লাগিব তো এটো বেলেগ কথা বা দেন এবাৰ টাইপিং স্পিডটো চাও আৰু ভাবি আছো টাইপিং টুৰ্নামেন্ট বা কম্পিটিশন কিবা এটা পাতিম এটো কৰিব লাগিব অলপ ফলোৱাৰ্স বাঢ়ি যাওক অলপ ইনষ্টাগ্ৰামত 10000 মান ফলোৱাৰ্স হৈ যাওক ইনফ্লুয়েন্স এটা আহক দেন আমি এটো পাতিম হা বেয়া মজা লাগিব আহিবা লাইভ ষ্ট্ৰীম কৰিম গোটে বস্তুটো ওকে লেটস গো তোমাৰ সেটআপৰ স্পেক্স খিনি কৈ দিয়া কৈ আছো ইয়াৰ পিছত ৰবা লেটস সি ও বে হাত আঙুলি কিটা ঠাণ্ডা হৈ গৈছে ও ভাই ও নহব দিস ইজ নট মাই বেস্ট হা এসি তো বহুত ঠাণ্ডা মানে 16ত চলি আছে মোৰ আঙুলি ঠাণ্ডা হৈ গৈছে অলপ এক্সকিউজ দিছো একসেপ্ট কৰি লবা ও ভাই সৰি চিঞৰাৰ কাৰণে 110 ঠিক আছে CGL কি হয় মই নাজানো CGL কি হয় 110 হাইয়েস্ট মোৰ 129 আছিল CGL কি হয় বে Combined graduate level examination okay চাও বাৰু তাকে ছি স্লো তুমি বলে কোনে কৈছে ভাই তাকে দিয়া আজি কৰো আৰু গেমটো খেলো হা জিতে 1 ঘন্টা খেলো বা যিমান পাৰো খেলো তাৰপিছত মই ষ্ট্ৰীমটো এন্ড কৰিম SSC CGL okay মই ইমান এক্সামছ আৰু এইবিলাকৰ লগত জড়িত নহয় মই নাজানো মানে বস্তুবিলাক তো হেৰ
GTA এনহান্স ভাৰ্জন এটাও আছে হেতু আমি খেলিম কেতিয়াবা হেতু ডাউনলোড কৰা নহল বাট GTA 5 টোকে লগাম এতিয়া এটা মিশন খেলিম আৰু হা চাহ খাব যাম এই ৰাতিখন ক'ত চাহ খাব যাওঁ ৰবা ওলাই আছো আৰু ক্লিপো কাটিব আছে ভাই মোৰ বেয়া কাম চৰি কৰিকে মানে অকল চাহ খাওঁ লাগি থাকে তো ঠিক আছে ভাই কি বিজনেছ কৰা তুমি বিজনেছ মানে মই জব বুলিয়ে ক'ব পাৰা তোমাৰ এফিলিয়েট মাৰ্কেটিঙৰ হয় US বেছড কোম্পানী এটাত তো তাতে মানে এই স্পন্সৰ্ছ আৰু যেতিয়া চেলবিলাক হয় তেতিয়া মানে চাব লাগে আৰু কেনেকৈ স্কেল কৰিব পাৰি চেলছ সেইবিলাক আৰু চাহ খাব আধা ঘণ্টা লাগে তাকে গেমটো কি নেখেলো নেকি তেন্তে খেলো বে আজি অলপ খেলিব মন গৈছে খেলিব দিয়া ভাই গেম চেম খেলিব নিদিছে মানুহে সাইলেণ্ট হিল এফটো খেলা নেকি সাইলেণ্ট হিল এফটো কিনিব লাগিব ভাই আৰু অলপ ভয়ো লাগে গেম চেম খেলি সময় নষ্ট কৰাতকৈ চাহ খাব লাগে আমিয়ে যাওঁ বলা বোলে উফ কি কৰা তেন্তে চাহ খাবই যাওঁ নেকি চাহ নে গেম এবাৰ সুধি চাওঁ তোমালোকে যোনে যি কোৱা আৰু চাহ খাব পলটো দিছোঁ ভোট দি দিয়া আৰু তেতিয়ালৈকে অলপ খেলি লওঁ 2 মিনিটমান Yes 67% ইহঁতেতো ক'বই বোলে অ' ভাই মানুহে যি কয় আৰু ভাই কালি চোৱা সেইদিনাখন কালিয়ে নেকি গেম সুধিছিলোঁ নে ৰিল চাম বুলি সুধিছিলোঁ মানুহে ৰিল চাব ক'লে ৰিল চালোঁ ভাই এটা মেটচ খেলি ওলাই আছোঁ মেটচ বনাই কি আৰু এটা মিছন খেলোঁ বহুত দিন হৈ গ'ল মানে GTAটো খোলা নাই ফলছ ডেম'ক্ৰেচি হাত আহা আহি যোৱা Oh damn. Is why trickle-down economics is a load of shit. Okay, bro, let's go. Bamur. ভিতৰৰ বাচ্চাটো দেখিবা আৰু আজি না তোমালোকে Oh shit. মিউজিকটো অফ কৰি দিওঁ ৰবা আৰে yes আজি কিমান টাইম এটা মিছন কৰিম তাৰপৰা এণ্ড কৰি আছোঁ আৰু এটা মিছন কৰোঁ সোনকালে মাইকেলৰ মিছনটোৱে কৰোঁ বেয়া মজা লাগিছে ভাই গেমৰ চাউণ্ডটো বেছি আছে নেকি কৈ দিবাচোন আগতে ভাবিছিলোঁ কি গাড়ীবিলাক কিয় মানে তোমাৰ ৰাইট চাইডে চলায় সদায় মানে লেফ্ট চাইডে চলাওঁ তো খুন্দা খাই যাওঁ তাৰপৰা গম পালোঁ যে US-ত এনেকৈ চলায় মানে ৰাইট চাইডে চলায় তাৰপিছৰ পৰা অলপ এক্সিডেণ্টবিলাক কম হ'ল আৰু তোমালোকে যদি GTA RP খেলা কেতিয়াবা তাতে মানে তুমি নিজে এটা কেৰেক্টাৰ বনি থাকাতো আৰু সেই কেৰেক্টাৰটো তুমি ব্ৰেক কৰিব নোৱাৰা তো তাতে তুমি ৰুলছো ফ'ল' কৰিব লাগে বেলেগ কাৰণ বাকী গাড়ী চলাই থকা মানুহবিলাক ৰিয়েল মানুহ থাকে তো সেইটো চলাই অলপ অভ্যাস হৈছে আৰু ভালকৈ চলোৱা বাইকখন বেয়া ভাল লাগিছে ৰবা হেলমেটটো পিন্ধি লওঁ য়েছ
অনলাইনটো খেলিম কেতিয়াবা ৰবা অনলাইনত অসমৰ সাৰ্ভাৰ এটা হলে ভাল আছিল মানে তই অসমীয়াত কথা পাতি খেলিব পাৰিলো হয় আৰপিৰ কথা কৈছো যেতিয়া অনলাইনটো ইটস নট ফান আৰু মানুহে এনেকুৱা গেম মোষ্টলি কণ্ট্ৰলাৰত খেলি ভাল পায় বাট দেন মোক পিচি আৰু কিবৰ্ডত খেলি বেছি ভাল লাগে সৰুৰ পৰাই চাগে পিচিতে খেলিয়ে থকাৰ কাৰণে নেকি হা ৰিটাৰ্ণ এজ মাইকেল টু ষ্টাৰ্ট দ্য মিছন আৰে ও ভাই অলটেটো আছিলে ক্যাৰেক্টাৰ সুইচ কেনেকৈ গৈছিলে পাহৰি থাকিলোঁ অল্ট নাছিলে নেকি F5 টিপ ঠিক আছে হ'ব ইয়াৰ পৰা ওলাই ল'ব লাগিব আগতে অ'কে মাইকেল লৈ খেলিব লাগিব মিছনটো অ'কে বেয়া পাহৰি গৈছোঁ বস্তুবিলাক হেড ভাল বেয়া দূৰ যাব লাগিব দেখোন আকৌ ওচৰটোত যাওঁ নেকি নাই এইটো কিবা ফটোৱা মিছন হ'ব ৰ'বা এইটোৱে যাওঁ নিজৰ গাড়ীখন লৈ যাওঁ নে বাইকখন লৈ যাওঁ বাইকখন লৈ গ'লে অলপ ৰিস্ক হৈ যায় নিজৰ গাড়ীখনে চলাওঁ Don't worry. Stranger mission to koi lo neki aje karone. All right, let's get this bad boy in the van, huh? All right. Oh shit. How on it? Fail, obviously. Police abha hai basibo lage. What's up, guys? Woo! This is total bullshit. Get out the fucking way. হৈ গ'ল না বাছি গ'লো দিয়া মিছন চিছন নকৰোঁ চাহটো খাবলৈ মন গৈছে চাহটো খাই আহোঁ নেকি সেইটোৱে ভাল হ'ব কেতিয়াবা গেম খেলিম ৰ'বা বা হৰৰ গেম এটা খেলিলে বেছি ভাল লাগিব জিটিটো অলৰেডি চবে চাই চবে দেখিছে চবে খেলিছে তাকে থেংক ইউ ছ' মাছ ফৰ টিউনিং ইন 8টাত যে আহিলা তোমালোকে ভাল লাগিলে ইমান দেৰি থাকিলা ইমান টাইম কিয় লাগে কুইট হ'বলৈ মজা লাগিব ন তাকে মানুহৰ টৰ্চাৰ চাই ভাল পোৱা ন প্ৰিন্সেছ এডিট দিয়া থেংক ইউ ছ' মাছ কাইলৈ 8টাত আকৌ লগ পাম কাইলৈ ৰেণিমা বা আহি আছে ৰেণিমা বাৰ লগত আমি ষ্ট্ৰীমটো কৰিম তেওঁৰ লগত কথা পাতিম চাওঁ কেনেকুৱা কি গভীৰতাৰ কথা পাতিব পাৰি এনাউন্সটো কৰিম লাহেকৈ তেওঁৰ পৰা এবাৰ কনফাৰ্মেশ্যনটো লৈ লওঁ ভালে লাগিব বেয়াটো নালাগে তো ঠিক আছে থেংক ইউ ছ' মাছ যোনে যোনে আহিলা কাইলৈ 8টাত আহিবা বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিবা ষ্ট্ৰীমটো এবাৰ লাইক মাৰি দিলে ভাল পাম আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'বা দেটছ ইট
জয় জুবিন দা, জয় অসম। বাই বাই, টেক কেয়াৰ। Hare? Oh, yes. Bye-bye.